Hello guys, আমি লাষ্ট ক্লাছত সোশ্যাল জাস্টিস সাবজেক্টৰ চিলড্ৰেন যেটো চেপ্টাৰ আছিলে চিলড্ৰেন এডলসেন্ট এণ্ড ইউথ সেই চেপ্টাৰটো পঢ়ি আছিলোঁ আমি এইটো ক্লাছত সেই চেপ্টাৰটো কণ্টিনিউ কৰি থাকিম ঠিক আছে আৰু আই হোপ এই ক্লাছতে এই চেপ্টাৰটো আমি শেষ কৰিব পাৰিম তেতে আহক আজি ক্লাছটো আৰম্ভ কৰোঁ ওয়েলফেয়াৰ স্কিমছ ফৰ চিলড্ৰেন এতিয়া আমি চিলড্ৰেনৰ কাৰণে কি কি ওয়েলফেয়াৰ স্কিম আছে সেইখিনি অলপ চাই লওঁ Education and Health, the Integrated Child Protection Scheme, ICPS, বা এনেকুৱা কোৱা হয় যে Integrated Child Development Scheme, ঠিক আছে বা Child Development Project. তো Integrated Child Protection Scheme under কি কৰিছিলে? It brings together multiple existing child protection schemes under one comprehensive umbrella. ঠিক আছে যিমানবোৰ child protection scheme আছিলে এটা umbrella scheme under আনিছিলে আজিকালি এই আমব্ৰেলা স্কিমৰ টাৰ্মটো কিন্তু খুবেই নিউজত আহি থাকে গতিকে আমব্ৰেলা স্কিম মানে কি হয় সেইটো আমি আজি জানিলোঁ বহুতকেইটা স্কিম মানে কি হয় একেটা ব্ৰাঞ্চতে বহুতকেইটা যেটা স্কিম থাকে সেইবোৰ একলগ কৰি পেলাই ঠিক আছে একেলগে ইমপ্লিমেণ্ট কৰা হয় and integrates additional interventions for protecting children and preventing harm national health mission reproductive maternal newborn child and adolescent strategy of national health mission comprehensively integrated intervention that improves child health and nutrition status and addresses factors contributing to neonatal infant under 5 mortality and malnutrition to infant mortality আমি বুজি পাইছো ঠিক আছে আৰু এটা পাইছো under 5 mortality মানে বেবিটো জন্ম হোৱাৰ বাচ্চাটো জন্ম হোৱাৰ 5 বছৰৰ ভিতৰত যদি ঢুকাই যায় তেন্তে under 5 mortality ভিতৰত ধৰা হয় ঠিক আছে তো ন্যাশনাল হেলথ মিশন আনিছে যাতে সেই যিবোৰ চাইল্ড আছে এডলসেন্ট আছে নিউবৰ্ন আছে মেটাৰনেল আছে ঠিক আছে ৰিপ্ৰডাক্টিভ সিহঁতৰ যিটো হেলথ আছে সেইটো তেওঁলোকে চেক কৰিব ঠিক আছে তেওঁলোকৰ নিউট্ৰিচন ষ্টেটাছটো ঠিক আছে সেইটো ইমপ্ৰুভ কৰিব সৰ্ব শিক্ষা অভিযান আমি পাইছিলোঁ ৰাইট টু এডুকেশ্যন এক্ট 2009 ত আহিছিলে তাৰ আমাৰ সৰ্ব শিক্ষা অভিযান আহিছিলে It aimed at the universalization of primary education in a time-bound manner. At a time-bound manner, কি কৰিব তো primary যেটো education আছে সেইটো universalization কৰিব মানে দেশৰ সকলো শিশুৱে primary education তো প্ৰাথমিক শিক্ষা লাভ কৰিবলৈ সক্ষম হ'ব তাৰছত আহিব মিড ডে মিল স্কিম মই কৈছিলোঁ মিড ডে মিল স্কিম প্ৰথমে কোনখন ষ্টেটত আনিছিলে তামিলনাডুত আনিছিলে কিমান চনত আনিছিলে 95ত আনিছিলে ৰাইট হেতুৱে পিছতকৈ গোটেই অল ইণ্ডিয়া লেভেলত ইমপ্লিমেণ্ট হ'ল এটা গুড এটা মডেল হয় ঠিক আছে আমি এতিয়া হেতু জানো পোষণ অভিযান ঠিক আছে টু এনহান্স দা এনৰোলমেণ্ট এটা মানুহে দুবলা দুমটি খাবলৈ কাৰণে এসাজ ভাতৰ কাৰণে কি কৈছিলে স্কুলত ল'ৰা-ছোৱালীৰ নাম লগাইছিলে তো স্কুলত কি হৈছিলে ষ্টুডেণ্টৰ এনৰোলমেণ্টটো বাঢ়ি গৈছিলে and retention and attendance and simultaneously improve nutritional levels among school going children studying in class 1 to class 8 to class 8 লৈকে তোমালোকে স্কুলত সৰকাৰী স্কুলবিলাকত কি আছে মিড ডে মিল স্কিম বা পোষণ অভিযানৰ আণ্ডাৰত ভাত এবেলা খাবলৈ পায় সমগ্ৰ শিক্ষা অভিযান তাৰ আণ্ডাৰত কি কৈছিলে it was launched in 2018 18ত এটা আমি যেনেকৈ কৈছিলোঁ সৰ্ব শিক্ষা অভিযান তাৰপিছত আহিলে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান সৰ্ব শিক্ষা অভিযানে প্ৰাইমেৰী যেটো এডুকেশ্যন আছে সেইটো টাৰ্গেট কৰিলে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানে যেটো সেকেন্ডাৰী এডুকেশ্যন আছিলে সেইটো টাৰ্গেট কৰিলে আৰু সমগ্ৰ শিক্ষা অভিযানে কি কৰিলে তোমাৰ হায়াৰ এডুকেশ্যনটো টাৰ্গেট কৰিলে তো প্ৰাইমেৰী এডুকেশ্যন সেকেন্ডাৰী এডুকেশ্যন এণ্ড হায়াৰ এডুকেশ্যন তাৰ কাৰণে আছে ৰেসপেক্টিভলি সৰ্ব শিক্ষা মিছন ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান এণ্ড সমগ্ৰ শিক্ষা অভিযান এই সমগ্ৰ শিক্ষা অভিযানটো লঞ্চ কৰিছিলে 2018ত ঠিক আছে ফৰ চিলড্ৰেন ইন ডিষ্ট্ৰেছ তো ডিষ্ট্ৰেছত থকা চিলড্ৰেনবিলাকৰ কাৰণে কি কি ৱেলফেয়াৰ স্কিম আছে খয়া পায়া পৰ্টেল ঠিক আছে এয়া খয়া পায়া বুলি কোনটো তেওঁলোকে বুজি পাইছে যিবোৰ মিছিং চিলড্ৰেন আছে ঠিক আছে তেওঁলোকৰ কাৰণে যাতে কোনোবা এজনী মিছিং চিলড্ৰেনবোৰ খবৰ পাইছে তেওঁলোকে যাতে ইনফৰমেশ্যনবোৰ প্ৰভাইড কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে কি কৈছিলে খয়া পায়া পৰ্টেলটো খুলিছিলে ঠিক আছে to provide a platform to the public to share the details of missing found sighted children with the public at large over 3355 children have been united rehabilitated between 2015 and 2017 2015 বা 2017 চনৰ ভিতৰত কি কৈছিলে প্ৰায় 3355টা চিলড্ৰেন যে নিজৰ মা দেউতাকক হেৰাই গৈছিলে কয় ন কুম্ভ মেলে মে বিচৰা হোৱা ভাই
বিচাৰ অভাৱ বেটা তেনেকুৱা নিচিনা যিবোৰ মিচিং চিলড্ৰেন আছিলে তো সেইবোৰ এইটো খয়া পয়া পৰ্টেলটোৰ জৰিয়তে 2015 বা 17 চনৰ ভিতৰত প্ৰায় 3000কৈ অধিক চিলড্ৰেনক তেওঁলোকৰ মা দেউতাকৰ লগত বা গাৰ্জেনৰ লগত লগ কৰিবলৈ সক্ষম হৈছে তেওঁলোকক উভতাই দিবলৈ সক্ষম হৈছিল Ministry of Women and Child Development signed an MOU with Railways for rescue and rehabilitation of runaway, abandoned, kidnapped, trafficked children via railway. এতিয়া ল'ৰা ছোৱালী কেতিয়াবা ঘৰৰ পৰা পলাই গুচি যায় তেওঁলোকে ক'ত যাব বাছত যাব বা ৰেলৱেত যাব বেছিকৈ ঠিক আছে বাছৰ ভাড়াটো বেছি ৰেলৱেৰ ভাড়াটো কম আৰু ৰেলৱে টিকেট যদি টিকেট কালেক্টৰ যদি নুঠে তেনেহ'লে কি হ'ব টিকেট নোহোৱাকৈ ৰেলৱেত ভ্ৰমণ কৰিব পাৰিব ৰাইট তো তেনেকৈ কিছুমান ল'ৰা ছোৱালী ঘৰ এৰি পেলাই গুচি যায়গৈ কিছুমান কিডনেপ কৰে ৰেলৱেতে কিডনেপ কৰি পেলাই লৈ যায় ঠিক আছে ৰেলৱেত যাওঁতে নাকত সোপা দি পেলাই কিডনেপ কৰি লৈ যায় ঠিক আছে কিছুমান আকৌ ৰেলৱেতে নিজৰ ল'ৰা ছোৱালী এৰি থৈ গুচি আহে বেলেগ এটা ৰেলৱে প্লেটফৰ্মত গ'ল ফুৰিবৰ কাৰণে নিজৰ ল'ৰা ছোৱালী তাতে এৰি থৈ গৈছিলে এবাণ্ডন হৈ গ'ল ঠিক আছে গতিকে সেইবোৰ কি কৰিব লাগিব এতিয়া ৰেলৱেজৰ লগত সেইকাৰণে মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টে MOU চাইন কৰিছে তো ৰেলৱে যিটো ৰেস্কিউ ফ'ৰ্চ আছে ঠিক আছে ৰেলৱে ষ্টেচনবিলাকত যদি এনেকুৱা ধৰণৰ এবাণ্ডন কিডনেপ বা ৰানএৱে চিলড্ৰেন তেওঁলোকে পায় তেওঁলোকে কি কৰিব তেওঁলোকক উভতাই দিব যিবোৰ তেওঁলোকৰ ফেমিলি আছে সেই যিটো ফেমিলি বিলং কৰে সেই ফেমিলিটোক সেই হেৰাই পোৱা চিলড্ৰেনবোৰ এবাণ্ডন চিলড্ৰেনবোৰ বা ৰানএৱে পলাই যোৱা চিলড্ৰেনবোৰ উভতাই দিব ঠিক আছে তো ৰেলৱেৰ লগত কোনে MOU চাইন কৰিলে মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট চাইল্ডলাইন নেশ্যন ৱাইড 1098 এটা হেল্পলাইন নম্বৰ এটা দিছে ঠিক আছে ফৰ ৰেস্কিউইং এণ্ড এছিষ্টিং চিলড্ৰেন ইন ডিষ্ট্ৰেছ কণ্ডিশ্যন যিবোৰ চিলড্ৰেনে ডিষ্ট্ৰেছ কণ্ডিশ্যনত থাকে সিহঁতৰ ৰেস্কিউ কৰিবৰ কাৰণে এছিষ্ট কৰিবৰ কাৰণে ঠিক আছে ছাপৰ্ট দিবৰ কাৰণে এটা হেল্পলাইন নম্বৰ দিছে 1098 সেইটো ডিষ্ট্ৰেছ কণ্ডিশ্যনৰ চিলড্ৰেনবিলাকক এছিষ্ট কৰিবৰ কাৰণে দিয়া হৈছে POCSO প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট কেতিয়া আহিছিলে 2012 চনত আহিছিলে সি এটা কি কৈছে বক্স এটা দিছে বক্স প্লেটফৰ্ম এটা দিছে ইট ইজ এন অনলাইন কমপ্লেইণ্ট বক্স ফৰ ৰিপৰ্টিং চাইল্ড ছেক্সুৱেল এবিউজ তো কোনোবা এজনী চাইল্ডৰ ছেক্সুৱেল এবিউজ হৈছে তেতিয়া ৰিপৰ্ট কৰিবৰ কাৰণে হয়তো তুমি পুলিচত কমপ্লেইন দিবৰ কাৰণে অকণমান হেজিটেশ্যন কৰিছা তেতিয়া তুমি কি কৰিবা অনলাইন কমপ্লেইন দিব পাৰা সেইকাৰণে POCSO আণ্ডাৰত বক্স এটা অনলাইন প্লেটফৰ্ম দিয়া হৈছে স্কিমছ ফৰ গাৰ্ল চাইল্ড এতিয়া গাৰ্ল চাইল্ডৰ কাৰণে কি স্কিমছ আছে উড়ান স্কিম ইনিচিয়েটিভ অফ দি চেণ্ট্ৰেল ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন যাক আমি CBSE বুলি জানো সি তোমাৰ আনিছে উড়ান স্কিম তাৰ আণ্ডাৰত টু এনেবল গাৰ্ল ষ্টুডেণ্টছ টু চ'ৰ টু হায়াৰ এডুকেশ্যন ফ্ৰম স্কুলছ এণ্ড টু ইভেঞ্চুৱেলি টেক ভেৰিয়াছ লিডাৰশ্বিপ ৰ'লছ ইন ফিউচাৰ তো সেই ছোৱালীবিলাকে যাতে নিজৰ পঢ়া শুনা স্কুলতে শেষ নকৰে কলেজত যায় হায়াৰ এডুকেশ্যন লয় তাৰ কাৰণে তেওঁলোকে CBSE আনিছে উড়ান স্কিম আৰু ছোৱালীবিলাকক লিডাৰশ্বিপ ৰোলবিলাকত কি কৰিব এনকাৰেজ কৰিব যাতে তেওঁলোকে লিডাৰশ্বিপ ৰোলবোৰ প্লে কৰে ঠিক আছে তেওঁলোকক এতিয়াৰ পৰাই মানে ৰেডি কৰিব যাতে তেওঁলোক ওমেনবিলাকে গাৰ্লছবিলাকে তাৰ সময়ত গৈ পেলাই লিডাৰশ্বিপ ৰোলবোৰ ল'ব পাৰে সুকন্যা সমৃদ্ধি যোজনা কেতিয়া আহিছিলে 2015 চনত আহিছিলে এ স্মল ডিপজিট স্কিম launched as a part of the Beti Bachao Beti Padhao Abhiyan to encourage parents of a girl child to stock a fund for their education and marriage. Within 2 months of launch, 1,80,000 accounts had been opened under the scheme. তো সুকন্যা সমৃদ্ধি যোজনা আছিলে তাত যদি তোমালোকে কি কৰা নিজৰ ছোৱালীজনীৰ নামত এটা একাউণ্ট খুলিব লাগে আৰু একাউণ্ট খুলি পেলাই তাত পইচা জমা কৰি যাব লাগে আৰু সেই পইচাখিনি এগেইনষ্টত কি কৰিব যদি তুমি সুকন্যা সমৃদ্ধি যোজনা আণ্ডাৰত একাউণ্টটো খোলা ছোৱালীজনীৰ নামত তেতিয়াহ'লে তাত কিন্তু পইচাখিনি এগেইনষ্টত যিটো ইণ্টাৰেষ্ট দিয়ে সেইটো বেছিকৈ দিব ঠিক আছে তো বেংকবিলাকে যদি কোনোবা মানুহে নিজৰ ছোৱালীজনীৰ নামত সুকন্যা সমৃদ্ধি যোজনা তাৰ আণ্ডাৰত যদি বেংকত একাউণ্ট খোলে আৰু পইচা জমা থয় তেনে সেই পইচাখিনিৰ ওপৰত কি কৰিব ইণ্টাৰেষ্টটো বেছিকৈ দিব ঠিক আছে তো এটা সময়ত গৈ পেলাই সেই পইচাখিনি উইথ ইণ্টাৰেষ্ট এটা লাম্প চাম এমাউণ্ট এটা পাবলৈ সক্ষম হ'ব যাতে সেই ছোৱালীজনীৰ পঢ়া শুনা সুবিধাটো দিব পাৰে আৰু বিয়াৰ সময়ত যাতে অকণমান সুবিধা হয় ঠিক আছে আৰু 2 মাহৰ ভিতৰতে প্ৰায় 1,80,000 একাউণ্ট তোমাৰ খোলা দেখিবলৈ গৈছে সুকন্যা সমৃদ্ধি যোজনা আণ্ডাৰত লাৰ্লি লক্ষ্মী যোজনা এটা আমি পাইছোঁ লাৰ্লি বেহনা যোজনা লাৰ্লি এটা ভাই যোজনাও আহি আছে ঠিক আছে তো লাৰ্লি লক্ষ্মী যোজনা সেইটো মধ্যপ্ৰদেশত আহিছিলে টু ইম্প্ৰুভ দ্য হেল্থ এণ্ড এডুকেশ্যনেল ষ্টেটাছ অফ দি গাৰ্লছ ঠিক আছে তেওঁলোকৰ হেল্থ আৰু এডুকেশ্যনেল ষ্টেটাছটো ইম্প্ৰুভ কৰিব লাগিব ছোৱালীবিলাকৰ সেইকাৰণে ছোৱালীবিলাকৰ চাবচোন আমি যেতিয়া স্কুলত গৈছিলোঁ তেওঁলোকক আইৰণ আৰু ফলিক এচিডৰ টেবলেট খাবলৈ দিছিলে ঠিক আছে ইট ছিক্স টু প্ৰিভেণ্ট ফিমেল ফৰ্টিচাইড improving the positive attitude among people towards girl child birth and
উইথ দ্য এইম অফ প্ৰিভেণ্টিং চাইল্ড মেৰিজ তো লাৰ্লি লক্ষ্মী যোজনাটো মধ্যপ্ৰদেশত আনিছিলে যাতে তেওঁলোকে চাইল্ড মেৰিজটো প্ৰিভেণ্ট কৰিব পাৰে ছোৱালীবিলাকৰ হেল্থ আৰু এডুকেশ্যনেল ষ্টেটাছটো ইম্প্ৰুভ কৰিব পাৰে ঠিক আছে আৰু ছোৱালী জন্ম দিবৰ বাবে মানুহৰ মাজত এটা পজিটিভ এটিটিউড আনিব পাৰে তেতিয়াহে তোমাৰ কি হ'ব ফিমেল ফৰ্টিচাইডটো কম হ'ব কন্যাশ্ৰী প্ৰকল্প ৱেষ্ট বেংগলত আহিছিলে কন্যাশ্ৰী প্ৰকল্প টু ইম্প্ৰুভ দ্য ষ্টেটাছ এণ্ড ৱেলবিং অফ গাৰ্লছ significantly those from socio-economically disadvantaged families through conditional cash transfer তো যিখিনি socio আৰু ইকনমিক্যালি ডিসএডভান্টেজ ফ্যামিলি আছে সেই ছোৱালীবিলাকৰ যাতে পঢ়া শুনাৰ সুবিধা পায় ঠিক আছে হেল্থ কেয়াৰ সুবিধা পায় তাৰ কাৰণে কি কৰিছে ৱেষ্ট বেংগলত কন্যাশ্ৰী প্ৰকল্প আনিছিলে তাৰ আণ্ডাৰত তেওঁলোকে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ বা কেছ ট্ৰান্সফাৰ কৰিছিলে ঠিক আছে Female gender ratio in higher education institution in Bengal has gone up from 42% in 2010 to 47% in 2020. তো 2010 চনত যদি 100 জনী ছোৱালীৰ ভিতৰত মাত্ৰ 42 জনীয়ে হাই এডুকেশ্যন লাভ কৰিবলৈ সক্ষম হৈছিলে এতিয়া তোমাৰ 2020 চনত 100 জনী ছোৱালীৰ ভিতৰত 47 গৰাকী ছোৱালীয়ে 47 নাম্বাৰ অফ গাৰ্লছে হাই এডুকেশ্যন লাভ কৰিবলৈ সক্ষম হৈছে হেতু কিহৰ কাৰণে বাঢ়িছে এইটো যে ইনক্ৰিজ হ'ল পাৰ্চেন্টেজটো কিহৰ কাৰণে হৈছে কাৰণ বেংগলত কন্যাশ্ৰী প্ৰকল্প আনিছে তাৰ আণ্ডাৰত ছোৱালীবিলাকৰ যাতে হাই এডুকেশ্যন ল'ব পাৰে ডাইৰেক্ট তেওঁলোকৰ বেংকৰ একাউণ্টত পইচা সোমাই দিয়ে তোমাক যদি পঢ়িবৰ কাৰণে 2 লাখ টকা এটা দিয়ে তুমি পঢ়িবাগৈ ন যদি পঢ়িব মন আছে ৰাইট তো গভৰ্ণমেণ্টে ডাইৰেক্ট একাউণ্টত পইচা সোমাই দিব যা তইতো ছোৱালী পঢ়াই লৈ সেইকাৰণে তাত ফিমেলৰ যিটো জেণ্ডাৰ ৰেচিঅ' আছে ইন হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন বাঢ়িবলৈ ধৰিছে The scheme won the United Nations Public Service Award in 2017. তো ৱেষ্ট বেংগলৰ এই কন্যাশ্ৰী প্ৰকল্পটোৱে ইউনাইটেড নেশ্যনৰ পাব্লিক ছাৰ্ভিচ এৱাৰ্ডটো পাবলৈ সক্ষম হৈছিলে ভাগ্যলক্ষ্মী স্কিম কৰ্ণাটকা কি হয় টু প্ৰমোট দ্য বাৰ্থ অফ দি গাৰ্ল চিলড্ৰেন ইন বিল' পভাৰ্টি লাইন ফেমিলিজ এণ্ড টু ৰেইজ দ্য ষ্টেটাছ অফ দি গাৰ্ল চাইল্ড ইন দ্য ফেমিলি ইন এ পাৰ্টিকুলাৰ এণ্ড ছ'চাইটি ইন জেনেৰেল ঠিক আছে তো বিল' পভাৰ্টি লাইনৰ যিবোৰ BPL কাৰ্ড থকা ফেমিলি আছে সিহঁতৰ যাতে ছোৱালী জন্ম হয় ঠিক আছে এটা যিবোৰ BPL কাৰ্ড থকা মানুহ আছে অলৰেডি সিহঁতে বিল' পভাৰ্টি লাইনত আছে ছোৱালী জন্ম হোৱাটো সিহঁতৰ কাৰণে বাৰ্ডেন যৌতুক দিব লাগিব ছোৱালী বিয়া দিব লাগিব তো ফাইনেন্সিয়েল বাৰ্ডেন হয় তো তাত গাৰ্ল চিলড্ৰেনৰ জন্ম হোৱাটো কম হয় গতিকে সেই BPL কাৰ্ড থকা মানুহবিলাকৰ ঘৰত যাতে ছোৱালী জন্মটো বেছিকৈ হয় সেইটো প্ৰমোট কৰে তাৰ কাৰণে ভাগ্যলক্ষ্মী স্কিমটো আনিছিলে কৰ্ণাটকাত ঠিক আছে এটা কিছুমান এপ আৰু পৰ্টেল আনিছে ঠিক আছে এয়া চিলড্ৰেন আৰু ইউথৰ ৱেলফেয়াৰৰ কাৰণে কি কি এপ আৰু পৰ্টেল আছে এইকেইটা চাওঁ এটা গভাৰ্নেন্সৰ আণ্ডাৰত পৰিব গভাৰ্নেন্স ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে আজিকালি চব গভাৰ্নেন্সে হৈ গৈছে আমাৰ অসমৰ সেৱা সেতু ঠিক আছে গভাৰ্নেন্সৰ উদাহৰণ চেণ্ট্ৰেল গভৰ্ণমেণ্ট ইনিচিয়েটিভছ চাইল্ড লাইন 1098 আমি পঢ়িলোঁ এটা নেশ্যনেল টোল ফ্ৰী হেল্পলাইন নম্বৰ দিছিলে ফৰ চিলড্ৰেন ইন ডিষ্ট্ৰেছ ঠিক আছে পেঞ্চিলৰ নামটো শুনিছেনে পেঞ্চিল PENCIL এইটো আমি লিখা পেঞ্চিলটো নহয় দেই ইয়াৰ ফুল ফৰ্মটো হৈছে প্লেটফৰ্ম ফৰ ইফেক্টিভ এনফৰ্চমেণ্ট ফৰ ন' চাইল্ড লেবাৰ ঠিক আছে কোন ধৰণৰ চাইল্ড লেবাৰ জিৰ' টলাৰেঞ্চ চাইল্ড লেবাৰ কৰিবলৈ দিয়া নহ'ব ঠিক আছে তো চাইল্ড লেবাৰটো যাতে নাথাকে তাৰ কাৰণে এটা প্লেটফৰ্ম খুলি দিছে পেঞ্চিল প্লেটফৰ্ম ফৰ ইফেক্টিভ এনফৰ্চমেণ্ট অফ ন' চাইল্ড লেবাৰ এন অনলাইন পৰ্টেল টু ট্ৰেক child labor cases and educate on child rights and labor laws তো লেবাৰ লবিলাকৰ ওপৰত অকণমান এডুকেট কৰিব ঠিক আছে চাইল্ড লেবাৰ কেছেছবোৰ তেওঁলোকে ট্ৰেক কৰিব তাৰ কাৰণে এটা অনলাইন পৰ্টেল খুলি দিছে নামটো হ'ল পেঞ্চিল নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল ফেচিলিটেটছ এপ্লিকেশ্যনছ ফৰ ভেৰিয়াছ স্কলাৰশ্বিপ অফাৰ্ড বাই দি চেণ্ট্ৰেল গভৰ্ণমেণ্ট তো চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি কৰিছে বিভিন্ন ধৰণৰ স্কলাৰশ্বিপ দিছে যাতে তেওঁলোকে নিজৰ পঢ়া শুনাটো হায়াৰ এডুকেশ্যন লেভেলত কণ্টিনিউ ৰাখে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল ষ্টেট গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ কি আছে বাল ৰক্ষক এপ কৰ্ণাটকাত আহিছে কৰ্ণাটকাত বাল ৰক্ষক এপটো আহিছে কিনো হয়তো ইট এলাউজ ইউজাৰ্ছ টু ৰিপৰ্ট চাইল্ড ছেক্সুৱেল এবিউজ এণ্ড এক্সপ্ল'টেশ্যন ক'ৰবাত যেনি গম পাইছে যে কোনোবা চিলড্ৰেনৰ বা চাইল্ডৰ ছেক্সুৱেল এবিউজ হৈ আছে এক্সপ্ল'টেশ্যন হৈ আছে তো ৰিপৰ্ট কৰিবৰ কাৰণে আনিছে বাল ৰক্ষক এপ বাল সুৰক্ষা সেইটো তোমাৰ কেৰেলাত আহিছে সেইটো এটা মোবাইল এপ হয় কিহৰ কাৰণে for reporting child sexual abuse directly to the police and accessing support services তো পুলিচত তেওঁলোকে ডাইৰেক্ট ৰিপৰ্ট কৰিব পাৰে চাইল্ড ছেক্সুৱেল এবিউজৰ ওপৰত আৰু তাৰ কাৰণে এটা মোবাইল এপ আছে
নামটো কি ই বাল সুৰক্ষা ক'ত আহিছে কেৰেলাত আহিছে এনেকুৱা ধৰণৰ উদাহৰণবিলাক দিলে আমাৰ এনসাৰটো আৰু বেছি সলিডিফাই হৈ যাব ঠিক আছে বাল ৰক্ষা মোবাইল এপ the bal raksha app has been developed to raise awareness among parents about pediatric preventive healthcare using ayurvedic intervention this app will gather feedback from parents regarding the effectiveness of the kit in the improving the child's health and immunity to children bilakor health and immunity to jate ami improve koribo paru tar kane ami ayurvedor pora sahay lom aru hetu kontu app jote kobo bal raksha app এটা সবচে ইম্পৰ্টেন্ট ন্যাশনাল লেভেলত পলিসি এটা আনিছে চিলড্ৰেনৰ ওপৰত কিমান চনত আহিছে 2013 চনত এই ন্যাশনাল পলিসি অন চিলড্ৰেন 2013 তাৰ ওপৰত ইউপিএসসি 2016 চনত কোৱেশ্চন আহি গৈছে তো কিনো হয় ন্যাশনাল পলিসি অন চিলড্ৰেন 2013 আমি চাওঁ the policy reiterates commitment to the right-based approach in addressing continued and emerging challenges in the situation of children ঠিক আছে তো কি কৰিব ন্যাশনাল পলিসি অন চিলড্ৰেনত 2013 চনত কৈছে এই পলিচিটোতে কি কৰিব ৰাইট বেস এপ্ৰোচ ল'ব যাতে সেই চিলড্ৰেন বিলাকৰ যিখিনি প্ৰবলেম আছে সেইখিনি এড্ৰেছ কৰিব পাৰি ইট ৰিকগনাইজেছ দ্যাট এভৰি চাইল্ড ইজ ইউনিক এটো হয় প্ৰত্যেকটো শিশুৱে ইউনিক এণ্ড এ সুপ্ৰিমলি ইম্পৰ্টেণ্ট নেশ্যনেল এছেট আৰু প্ৰত্যেকটো শিশুৱে কি বুলি কৈছে এটা ইম্পৰ্টেণ্ট নেশ্যনেল এছেট বুলি কৈছে কি ঠিক আজি শিশুৱে কালৰ দেশৰ নাগৰিক কালৈ দেশৰ প্ৰধানমন্ত্ৰী হৈ যাব পাৰে ঠিক আছে দেশৰ কাৰণে ভাল কাম কৰিব পাৰে নেক্সট ৰতন টাটা ওলাই যাব পাৰে and special measures and affirmative action are required to diminish or eliminate conditions that cause discrimination তো ডিসক্রিমিনেশন হওয়ার পৰা যিকোনো কন্ডিশন বিলাক আমি ডিমিনিশ কৰি পেলাব লাগিব নাইকা কৰি পেলাব লাগিব এলিমিনেট কৰি দিব লাগিব শেষ কৰি পেলাব লাগিব তাৰ কাৰণে আমি এফাৰ্মেটিভ একশন ল'ব লাগিব স্পেশাল মেজাৰ্স ল'ব লাগিব যদি আজি শিশুটোক আমি ভালকে পঢ়া-শুনা দিওঁ ভালকে হেলথ কেয়াৰ দিওঁ ঠিক আছে ভালকে ইনফৰমেশন দিওঁ ভালকে আমি স্কিল ডেভেলপমেন্ট কৰোঁ তেতিয়াহে সেই ল'ৰাটো বা ছোৱালীজনী ভৱিষ্যতে গৈ পেলাই এটা ইম্পৰ্টেণ্ট নেশ্যনেল এছেট হ'ব পাৰিব সমাজৰ কাৰণে দেশৰ কাৰণে কিবা এটা অৱদান আগবঢ়াব পাৰিব সাৰ্ভাইভেল হেল্থ নিউট্ৰিশ্যন ডেভেলপমেণ্ট এডুকেশ্যন প্ৰটেকশ্যন এণ্ড পাৰ্টিচিপেশ্যন আৰ দি আনডিনায়েবল ৰাইটছ অফ এভৰি চাইল্ড এণ্ড আৰ কি প্ৰায়ৰিটিজ অফ দিছ পলিচি তো নেশ্যনেল পলিচি অন চিলড্ৰেনৰ 2013 চনৰ এই পলিচিটোৰ কি প্ৰায়ৰিটিজ কি ল'ৰা ছোৱালীবিলাকৰ যিটো আনডিনায়েবল ৰাইটছ আছে এডুকেশ্যনক লৈ ঠিক আছে নিউট্ৰিশ্যনক লৈ হেল্থক লৈ সেইবোৰ কি কৰিব তোমাৰ প্ৰটেকশ্যন দিব চাইল্ড পাৰ্টিচিপেশ্যন এনকাৰেজেছ চিলড্ৰেনছ পাৰ্টিচিপেশ্যন ইন ডিচিশ্যন এফেক্টিং দেম ৰেচপেক্টিং দেয়াৰ অপিনিয়নছ ইন মেটাৰ্ছ ৰিলেটেড টু দেয়াৰ ৱেলবিং তো চাইল্ড ৱেলবিঙৰ কাৰণে আমি যেতিয়া পলিচি বনাওঁ তেওঁলোকৰ অপিনিয়নবিলাক আমি ৰেচপেক্ট জনাব লাগিব তেওঁলোকৰ অপিনিয়নবিলাক ডিচিশ্যন মেকিঙত আনিব লাগিব Social security strives for social security measures ensuring access to welfare services including child protection and social benefits. Social security দিব লাগিব child protection দিব লাগিব intersectoral coordination advocates for coordinated action across various sectors like health education social welfare to address children's need holistically তো চিলড্ৰেন বিলাকৰ যাতে holistic need to পূৰ কৰে তাৰ কাৰণে আমি কি কৰিব লাগিব এটা coordinated effort আনিব লাগিব Way forward, India faces a complex array of challenges related to child well-being, including child labor, malnutrition, lack of access to education, and a vulnerability to abuse and exploitation. So, in that, বৰ্তমান এটা complex scenario থিয় হৈ আছে। Tackling these issues requires a multi-pronged approach that addresses both immediate needs and long-term solutions. Boost school enrollment যিমান পাৰি সিমান শিক্ষা দিবলৈ চেষ্টা কৰিব লাগে 25.8% of children between age of 5 and 16 years are still out of children তো 100টাৰ ভিতৰত 25টা ল'ৰা ছোৱালীয়ে 5 ৰ পৰা 16 বছৰ বয়সৰ 25টা ল'ৰা ছোৱালীয়ে কি হয় স্কুলত পঢ়িবলৈ চান্স নাপায় বা স্কুলত ড্ৰপ আউট কৰি দিয়ে স্কুলৰ শিক্ষাটোৱে তেওঁলোকে কি হয় কমপ্লিট কৰিবলৈ সুবিধা নাপায় Expand funding, improve infrastructure and incentivize attendance. Example, Sarva Shikha Abhiyan. Primary education to at least ল'ৰা ছোৱালী এটা পঢ়িবলৈ পাব লাগে কমপ্লিট কৰিবলৈ পাব লাগে এটা কিন্তু 100টা 25টা ল'ৰা ছোৱালীয়ে প্ৰাইমেৰী শিক্ষাটো পাবলৈ সক্ষম হোৱা নাই Eliminate child labor 10 million child laborers under the age 5 years to 14 years
according to the census 2011 2011 চনৰ সেন্সাছৰ মতে 5 পৰা 14 বছৰ বয়সৰ ভিতৰত প্ৰায় 10 মিলিয়ন চাইল্ড লেবাৰ দেখিবলৈ পোৱা যায় enforce laws support families economically and rehabilitate children example national child labor project ঠিক আছে national child labor project এ এখানে যেবোৰ লেবাৰ ল আছে চাইল্ড লেবাৰ ল আছে সেইবোৰ ইমপ্লিমেন্ট কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু যিবোৰ ফ্যামিলি আছে ইকোনমিক্যালি ব্যাকওয়াৰ্ড তেওঁলোকক সাপোৰ্ট কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু চিলড্ৰেন বিলাকৰ যিবিলাক চাইল্ড লেবাৰত লগোৱা আছিল তেওঁলোকক যাতে ৰিহেবিলিটেট কৰিব পাৰে তেওঁলোকক যাতে পঢ়া-শুনা সুবিধা দিব পাৰে তাৰ ব্যৱস্থা কৰিছে নেশনাল চাইল্ড লেবাৰ প্ৰজেক্টে ফাইট malnutrition 35% children under 5 are stunted national family health survey তাৰ 5 নম্বৰ ৰিপৰ্টটো 2019 আছিল লকডাউনৰ আগতে তেতিয়া আমাক কৈছিল যে 100টাৰ ভিতৰত 35টা চিলড্ৰেনে 5 বছৰ তলৰ বয়সৰ stunted হয় মানে বয়স হিচাপত তেওঁলোকৰ হাইটটো নাবাঢ়া হয় strengthen ICDS integrated child development স্কিম তো আমি কি কৰিব লাগে strengthen কৰিব লাগে মিড ডে মিল পোষণ অভিযান এটো ভালকে ইমপ্লিমেন্ট কৰিব লাগে যাতে স্কুলত পঢ়া সকলো বলো আসলে এখাস ভালকে খোৱাৰ সুবিধা পায় মেটাৰনেল এডুকেশ্যন আনিব লাগে মাকক অকমান শিক্ষা দিব লাগে যে ল'ৰা ছোৱালীটো কিহৰ কাৰণে আমি নিউট্ৰিচন সিকিউৰিটি আনিব লাগে বেবি হোৱাৰ পৰা চাইল্ডলৈকে সেই ভালনেবল টাইমত ভালকে খোৱাব যত্ন ল'ব লাগে আৰু বেবিটো জন্ম হোৱাৰ পিছতে 1-2 বছৰলৈ মাকক গাখীৰ খুৱাব লাগে কাৰণ সেই বেবিটো এটা বেলেগ খাব বেলেগ কোটকৈ মাদাৰ মিল্কটো বহুত নিউট্ৰিচন পায় ঠিক আছে তো যিবোৰ বাচ্চাই মাদাৰ মিল্কটো টাইম মতে নাপায় ঠিক আছে এপ্ৰোপ্ৰিয়েট কে নাপায় তাত কিন্তু মাল নিউট্ৰিচন হোৱা বেছিকৈ দেখিবলৈ পোৱা যায় তো মাদাৰ মিল্কৰ যেটো প্ৰয়োজনীয়তা আছে সেইটো মাকহঁতক জোগাটো প্ৰয়োজন combat child abuse rising cases of abuse and trafficking improve child protection system and community vigilance integrated child protection scheme তো তেনেকুৱা ধৰণৰ community vigilance আমি আনিব লাগিব support mental health addresses growing anxiety and depression integrate counseling in schools train staff example মনোদৰ্পণ initiative তো মনোদৰ্পণ initiative to under school ব্লকত যিবোৰ ল'ৰা ছোৱালী এনজাইটি ডিপ্ৰেছন লগত যুঁজি আছে সিহঁতক কাউন্সেলিং কৰা হয় ঠিক আছে আৰু ষ্টাফ বিলাকো যাতে তেওঁলোকে ভালদৰে কথা পাতে সেইবোৰ ল'ৰা ছোৱালীৰ লগত তেওঁলোকক যাতে সাপোৰ্ট দিব পাৰে তাৰ কাৰণে সেই ষ্টাফ বিলাকক ফেকাল্টি বিলাকক ট্ৰেইনিং দিয়া হয় ইমপ্ৰুভ আৰ্লি চাইল্ডহুড কেয়াৰ তো আৰ্লি চাইল্ডহুড কেয়াৰ যেটো আছে সেইটো ইমপ্ৰুভ কৰিব লাগিব ইনভেষ্টমেন্ট ইন অংগনৱাড়িজ এণ্ড PCC আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন এই অংগনৱাড়ি বিলাকত ভাল খানা খাবলৈ দিয়ে হয় তো আৰ্লি যেটো চাইল্ডহুড কেয়াৰ আছে তাত লোৱা হৈছে নিউট্ৰিশনাল সিকিউৰিটি দিয়া আছে তাৰ ওপৰত তাত শিক্ষা দিয়া হৈছে টু এড্ৰেছ লাৰ্নিং গেপছ এণ্ড ডেভেলপমেণ্টেল ডিলেজ strengthen legal frameworks ensure faster prosecution of offences against children তো চিলড্ৰেনৰ এগেইনষ্টত যিখিনি অফেন্সেস আছে সেইখিনি যাতে ফাস্টাৰ প্ৰসিকিউশন কৰে ঠিক আছে ফাস্টাৰ তেওঁলোকৰ সুইফট জাস্টিস পায় ভিক্টিমে ঠিক আছে ট্ৰায়াল বিলাক যাতে অতি সোনকালে কমপ্লিট কৰে তাৰ কাৰণে লাগিলে সেপাৰেট কোৰ্টে বনাওক ঠিক আছে কোৰ্ট এস্টাবলিশ কৰক স্পেশাল কোৰ্ট এস্টাবলিশ কৰক এণ্ড বেটাৰ এনফোৰ্সমেন্ট অফ জুভেনিয়াল জাস্টিস এণ্ড POCSO Act empower communities encourage local participation in monitoring schools reporting abuse and supporting child rights to local মানুহৰ participation লাগিব promote digital safety with growing online exposure raise awareness on cyberbullying child pornography and online exploitation secure sustainable financing increase budget allocation and explore innovative model like social impact bonds to fund child welfare program to child welfare program বনিব লাগিব এবোৰ ভালকে ফান্ড কৰিব লাগিব ঠিক আছে ভালকে ইমপ্লিমেন্ট কৰিব লাগিব গাঁও লেভেলত তেতিয়াহে তাৰ ফলবোৰ চিলড্ৰেন বিলাকে পাব mental health of students and adolescents the mental health of students and adolescents has emerged as a critical area of concern in India and globally rising incidents of anxiety depression and suicides among young individuals have highlighted systematic gap in mental health support structure recently the national task force for mental health and well-being of medical students submitted its report in response to an alarming increase in suicides among medical students in the past 5 years তো যোৱা 5 বছৰত যিবোৰ মেডিকেল ষ্টুডেন্ট আছে তেওঁলোকৰ মাজত কিন্তু সুইসাইডৰ সংখ্যাটো বাঢ়ি গৈছে তাৰ কাৰণে এখন নেশনাল টাস্ক ফোৰ্স বনালে যাতে সেই মেডিকেল ষ্টুডেন্ট বিলাকৰ মেন্টেল হেলথ আৰু ওয়েলবিংটো ষ্টাডি কৰিব পাৰে ঠিক আছে
Additionally, WHO and UNICEF released the report Mental Health of Children and Young People Service Guidance. তো WHO আৰু UNICEF মিলি পেলাই এটা ৰিপৰ্ট উলিয়াইছে Mental Health of Children আৰু Young People Service Guidance on the occasion of World Mental Health Day 10 October. ঠিক আছে, অক্টোবৰ আহি আছে 10 অক্টোবৰ, ঠিক আছে। সেই 10 অক্টোবৰ দিনাখনে World Mental Health Day পালন কৰা হয়। 10 অক্টোবৰ এতিয়া চাকৰি দিব, ঠিক আছে, এপইণ্টমেণ্ট লেটাৰ দিব। তো এপইণ্টমেণ্ট লেটাৰ যদি হাতত আহে ভাল হ'ব, নহ'লে আৰু মানুহ মেণ্টেল হৈ যাব আৰু আই এম জাষ্ট কিডিং। তো ৱৰ্ল্ড মেণ্টেল হেল্থ ডে কেতিয়া পালন কৰা হয়? 10 অক্টোবৰ তাৰিখে পালন কৰা হয়। ৰিচেণ্ট ফাইণ্ডিংছ অন ষ্টুডেণ্ট মেণ্টেল হেল্থ prevalence among medical students, the commission survey found 27.8% of undergraduate and 31.3% of postgraduate medical students suffering from mental health issues, including suicidal thoughts. তো যিবোৰ মেডিকেল ষ্টুডেণ্ট আছে তেওঁবোৰ এটা সময়ত ডক্টৰ হ'ব, মানুহৰ চিকিৎসা কৰিব লাগিব, কিন্তু সেই ডাক্তৰী পঢ়া ষ্টুডেণ্টবিলাকে মেডিকেল ষ্টুডেণ্টবিলাকে কি হৈছে তোমাৰ মেণ্টেল হেল্থ ইছ্যুত ভুগিবলগীয়া হৈছে। কাৰণ সিহঁতৰ ইমানেই পঢ়িবলগীয়া, ইমানেই ৱৰ্কলোড, ইমানেই একাডেমিক প্ৰেছাৰ যে সেই মেডিকেল ষ্টুডেণ্টবিলাকেই যিয়ে এটা সময়ত গৈ ডক্টৰ হৈ বেলেগৰ চিকিৎসা কৰিব, তেওঁলোকেই বৰ্তমান মেণ্টেল হেল্থ ক্ৰাইচিছত যুঁজি আছে। ব্ৰডাৰ এডলচেণ্ট মেণ্টেল হেল্থ ষ্টেটাছ নেশ্যনেল মেণ্টেল হেল্থ ছাৰ্ভে 2015 and 16 7% প্ৰিভেলেঞ্চ অফ চাইকিয়াট্ৰিক ডিছঅৰ্ডাৰ্ছ এমং 13 to 17 year olds। 13 বছৰৰ পৰা 17 বছৰ যিবোৰ বয়সৰ টিনেজ আছে, সেই টিনেজ ল'ৰা ছোৱালীবিলাকৰ মাজত চাইকিয়াট্ৰিক ডিছঅৰ্ডাৰ দেখিবলৈ পোৱা গৈছে। নিমহান্স ষ্টাডি 23% অফ ইণ্ডিয়ান স্কুল চিলড্ৰেন চাফাৰ ফ্ৰম মেণ্টেল হেল্থ প্ৰব্লেম। তো ইণ্ডিয়াৰ যিবোৰ স্কুলত পঢ়ি থকা চিলড্ৰেনবিলাক 100টাৰ ভিতৰত 23টাই এতিয়াও মেণ্টেল হেল্থ প্ৰব্লেমত চাফাৰ কৰিছে, ঠিক আছে। স্কুলতো ইমানেই বাৰ্ডেন হৈ গৈছে ষ্টুডেণ্টবিলাকৰ ওপৰত, ইমানেই ৱৰ্কলোড বাঢ়ি গৈছে। স্কাৰ্ফ চেন্নাই ষ্টাডি অভাৰ 30% অফ ষ্টুডেণ্টছ এক্সপিৰিয়েঞ্চ এনজাইটি এণ্ড ডিপ্ৰেশ্যন। WHO UNICEF report 2023 1/3 of mental health conditions emerge from as 14 and half before as 18। 14-18 বছৰ বয়সৰ যিখিনি ল'ৰা ছোৱালী আছে সিহঁতৰ 3জনৰ ভিতৰত আকৌ এজনেই মেণ্টেল হেল্থ কণ্ডিশ্যনৰ সন্মুখীন হৈছে। 15% of adolescents 10 to 19 years globally experience mental health crisis। তো যিখিনি টিনেজৰ ষ্টুডেণ্ট আছে, এডলচেণ্ট আছে, তেওঁলোকৰ মাজত কিন্তু এতিয়া মেণ্টেল হেল্থৰ ইছ্যুবোৰ দেখিবলৈ পোৱা গৈছে। তো আমাৰ সেই টিনেজবিলাকক ভালকৈ ছাপোৰ্ট দিব লাগিব, তেওঁলোকৰ ৱৰ্কলোডটো কমাব লাগিব, লাইফটো অকণ চিল কৰি জীয়াই থাকিবৰ কাৰণে তেওঁলোকক সহায় কৰিব লাগিব। Suicide is the 4th leading cause of death among 15 to 19 year old। 15 বছৰৰ পৰা 19 বছৰৰ বয়সৰ যিবোৰ ল'ৰা ছোৱালী আছে সিহঁতৰ যিমানবোৰ ডেথ হ'ল তাৰ ভিতৰত 4th লিডিং কজটো কি? ছুইচাইড। তো এইটোৱে কৈছে যে দিনক দিনে মেণ্টেল হেল্থটো যিবোৰ টিনেজ আছে চিলড্ৰেনৰ ওপৰত ৱৰ্কলোডটো বাঢ়ি গৈছে, গ'ল কাৰেণ্ট, কিন্তু এখন আমি পঢ়ি থাকিম। তো সেই টিনেজবিলাকৰ ওপৰত চিলড্ৰেনবিলাকৰ ওপৰত ৱৰ্কলোড বাঢ়ি গৈছে, ঠিক আছে। তো তেওঁলোকে এতিয়া মেণ্টেল হেল্থ ইছ্যু সন্মুখীন হৈছে, এনজাইটি হৈছে, ডিপ্ৰেশ্যন হৈছে। তো তেওঁলোকৰ মাজত ছুইচাইডৰ কেছটো বাঢ়ি গৈছে। ডাঙৰ মানুহে বাচি নাযায়, ইয়াতো সৰু সৰু ল'ৰা ছোৱালীবিলাকো মেণ্টেল হেল্থ ইছ্যু সন্মুখীন হৈছে। হোৱাট ইজ মেণ্টেল হেল্থ? যোৱাকালি আমি ডিছকাশ্যন কৰিছিলোঁ। Mental health is a state of well-being where an individual realizes their abilities, can cope with normal life stresses, and can work productively, contribute to their community। তো মেণ্টেল হেল্থ কি হয়? এনেকুৱা এটা ৱেলবিং হয় য'ত তোমাৰ ইণ্ডিভিজুৱেলবিলাকে নিজৰ এবিলিটিটো বুজি পায়, নৰ্মেল যিবোৰ লাইফৰ চবৰে লাইফৰ ষ্ট্ৰেছ আছে সেই নৰ্মেল লাইফৰ ষ্ট্ৰেছটো যাতে তেওঁলোকে হেণ্ডেল কৰিব পাৰে, ঠিক আছে। ষ্ট্ৰেছটো হেণ্ডেল কৰিব লাগিব আৰু কামটো প্ৰডাক্টিভলি কৰিব লাগিব। তো তেওঁলোকৰ যাতে প্ৰডাক্টিভিটিটো কোনো কাৰণত কমি নাযায়, লাইফৰ যিবোৰ ষ্ট্ৰেছ আছে সেইবোৰ তেওঁলোকে হেণ্ডেল কৰিব পাৰে, নিজৰ এবিলিটিটো তেওঁলোকে বুজিব পাৰে আৰু নিজৰ সমাজৰ কাৰণে দেশৰ কাৰণে কণ্ট্ৰিবিউট কৰিব পাৰে। তেনেকুৱা ধৰণৰ যদি অৱস্থাত আছে সেইবোৰ হৈছে মেণ্টেল হেল্থ ভালকৈ আছে। যোনে লাইফৰ ষ্ট্ৰেছবোৰ ভালকৈ চম্ভালিব পাৰিছে, হেণ্ডেল কৰিব পাৰিছে, নিজৰ এবিলিটিৰ ওপৰত বিশ্বাস ৰাখিছে, ঠিক আছে, প্ৰডাক্টিভলি কাম কৰি গৈছে, নিজৰ কাৰণে দেশৰ কাৰণে সমাজৰ কাৰণে কাম কৰি গৈছে, সেইবিলাকে বৰ্তমান মেণ্টেল হেল্থটো ভালে আছে।
Mental health is best understood as a resource enabling individuals to recognize their potential, pursue aspiration, and contribute meaningfully to society. Factors contributing to mental health issues among students and adolescents. কি কাৰণৰ mental health issue দেখিবলৈ পোৱা যায়? Immediate trigger কি আছে? Academic failure, যদি তুমি ৰোল নম্বৰ 1 হ'ব নোৱাৰিলা তেতিয়াও তুমি mental health issue ফেচ কৰা। তুমি যদি 100ৰ 100 নোপোৱা, 100ৰ যদি 90 নোপোৱা, তাতে যে তুমি যদি ফেইল কৰি দিলা দুইটা সাবজেক্টত তেন্তেতো শেষেই হয়নে নহয়? তেনেকুৱা ধৰণৰ একাডেমিক ফেইলিয়াৰবিলাকে ইমিডিয়েট ট্ৰিগাৰ কৰে মেণ্টেল হেল্থ ইছ্যুবোৰ। ফাইনেন্সিয়েল ষ্ট্ৰেছ, ঠিক আছে, পঢ়া শুনা কৰিবলৈ পইচা নাই, মাহঁতে ইমান কষ্ট কৰি পঢ়াইছে, ৰিজাল্ট দিব পৰা নাই, তেনেকুৱা ধৰণৰ ষ্ট্ৰেছবোৰ। গ্ৰিফ, ঠিক আছে, পঢ়া শুনা নকৰিলোঁ, ৰিজাল্ট ভাল নহ'ল, এতিয়া টেনশ্যন লৈ আছা তুমি। পাব্লিক হিউমিলিয়েশ্যন, ফেইল কৰিছা, তোমাক মানুহে হাঁহিছে, লগৰ মানুহে হাঁহিছে, টিচাৰে হাঁহিছে, ফেমিলি মানুহে হাঁহিছে, ছ'চাইটিয়ে হাঁহিছে, তেনেকুৱা ধৰণৰ পাব্লিক হিউমিলিয়েশ্যন, তেনেকুৱা ধৰণৰ কি কয় মেণ্টেল হেল্থ ইছ্যুবোৰ ইমিডিয়েট ট্ৰিগাৰ কৰি দিয়ে। These are the sudden catalysts for mental breakdown. Example, suicide in IITs and quota coaching centers. Social media impact. Excessive use affects sleep, memory, and emotional health. So sleep, memory, and emotional health দুইটা এইটো লগত লিংক হৈ আছে। যাৰ শ্লিপটো ভাল, তাৰ মেমৰি ভাল, আৰু তাৰ ইমোশ্যনেল হেল্থটো ভাল হৈ থাকে। কিন্তু আজিকালি মোবাইল ইউজ কৰোঁতে ইণ্টাৰনেট স্ক্ৰীন টাইম ইমানেই বাঢ়ি গৈছেগৈ যে মানুহৰ ৰাতি টোপনি নহা হৈ গৈছে। এই ল'ৰা ছোৱালীবোৰ ৰাতি মোবাইল টিপি কম্বলৰ তলত আঁঠুৱাৰ তলত মোবাইল ৰাতি লাইট অফ কৰি মোবাইল টিপি শুওঁতে 2-3 বাজিব, ৰাতিপুৱা আকৌ 8টা বজাত উঠি পেলাই স্কুল যাবই লাগিব। শ্লিপটো কমিছে, সেই শ্লিপটোৱে তেওঁলোকৰ মেমৰিৰ ওপৰত এফেক্ট কৰিছে, কথাবোৰ ভালকৈ মনত নৰখা হৈছে, সৰু কথাবোৰ পাহৰি যায়, ঠিক আছে। তাৰপিছত তেওঁলোকৰ সেইটো আকৌ কি কৈছে লাষ্টকৈ ইম'চনেল হেল্থৰ ওপৰত প্ৰভাৱ পেলাইছে। গতিকে যাৰ শ্লিপ ভাল, তাৰ মেমৰি ভাল, তাৰ ইম'চনেল হেল্থটো ভাল হৈ থাকিব। গতিকে আমি শ্লিপটো প্ৰায়ৰিটাইজ কৰিব লাগিব, ঠিক আছে। ৰাতি 10টা বজাৰ পিছত ভাত পানী খালি মোবাইল টিপিব নালাগে, ধুনীয়াকৈ কিবা এটা পঢ়ি পেলাই শুই যোৱা বা গাখীৰ গিলাচ খাই শুই যোৱা। প্ৰপাৰ শ্লিপ 6 to 8 hours প্ৰপাৰ শ্লিপ দিব লাগে, বডিটো ৰেষ্ট দিব লাগে, ব্ৰেইনটো ৰেষ্ট দিব লাগে। তেতিয়া তোমাৰ মেমৰিটো যিটো ফাংচন আছে, মেমৰি ফাংচনটো ভাল হ'ব, ব্ৰেইন ফাংচনটো ইম্প্ৰুভ হ'ব, ঠিক আছে, আৰু তোমাৰ ইম'চনেল হেল্থটো ভাল হৈ থাকিব। চাইবাৰ বুলিং ইনক্ৰিজেছ এনজাইটি এণ্ড ছুইচাইডেল টেণ্ডেঞ্চিছ, ঠিক আছে। চাইবাৰ বুলি বোলে হোৱাৰ কাৰণে তো এনজাইটি আৰু ছুইচাইডেল টেণ্ডেঞ্চিবোৰ বাঢ়ি গৈছে। সেইকাৰণে আমাৰ সৰুতে কেতিয়াও কি কৰিব লাগে, ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকত একাউণ্ট খুলিবৰ কাৰণে দিব নালাগে। অকণমান বয়স হৈ লওক, পঢ়া শুনা কৰি লওক, 18 বছৰ হৈ লওক, ঠিক আছে, বা মেট্ৰিকটো পাছ কৰি লওক, বা 18 বছৰ হৈ লওক, অকণমান বুজিব পৰা হৈ লওক, ঠিক আছে, নিজৰ ডিচিশ্যন নিজে ল'ব পৰা হৈ লওক, তেতিয়া তেওঁলোকে ছ'চিয়েল মিডিয়া পিনে যাব লাগে। এনেই ইণ্টাৰনেটটো এক্সেছ কৰক, ইউটিউবত ভিডিঅ' চাওক, পঢ়া শুনা ৰিলেটেড ভিডিঅ' চাওক, ঠিক আছে, আৰ্ট কাপবোৰ চাই থাকক, নিজৰ যাতে তেওঁলোকে পাৰ্চনেল গ্ৰ'থ কৰিব পাৰে, ঠিক আছে, একাডেমিকেলি যাতে তেওঁলোকে হেল্প হওক, তেনেকুৱা ধৰণৰকৈ তেওঁলোকে কি কৰিব লাগে, ইউটিউব বা ছ'চিয়েল মিডিয়া প্লেটফৰ্মবোৰ ইউজ কৰিব লাগে। সেইকাৰণে আজিকালি কিডবোৰৰ কাৰণে স্পেচিয়েল কিছুমান ইউটিউবত ফিচাৰ্ছ এটা থাকে ন, তো তাত কয় ইউটিউবত অনলি কিডবিলাকৰ কাৰণে, সৰু বাচ্ছাবিলাকৰ কাৰণে যিবোৰ বস্তু চাব লাগে সেইবোৰ তেওঁলোকে ৰেকমেণ্ড কৰে, ঠিক আছে। তেনেকুৱাবোৰ ফিচাৰবোৰ অন কৰি পেলাই থৈ দিব লাগে, সৰু ল'ৰা ছোৱালী থাকে। ছ'চিয়েল আইচলেশ্যন, ডিছফাংচনেল ফেমিলিজ, ঠিক আছে, ঘৰতে মৰা কটা লাগি আছে, কাজিয়া লাগি আছে, ঘৰত বোলে মাক দেউতাকে এনি টাইম কাজিয়া লাগিয়ে থাকে বোলে, চিঞৰ বাখৰ, তো তাৰ প্ৰভাৱটো ল'ৰা ছোৱালীৰ ওপৰতো প্ৰভাৱটো পৰে, ৰাইট। প'ৰ পিয়াৰ ছাপৰ্ট, লগৰবোৰ যদি ভাল নহয়, লগৰবোৰৰ যদি এনি টাইম ড্ৰাগছ চিগাৰেট ভাং খোৱাৰ কথা পাতি থাকে, তুমিও তাত যাবা, এডিকশ্যন হৈ যাব, ঠিক আছে, এনজাইটি ডিপ্ৰেশ্যন হৈ যাব। জেণ্ডাৰ আইডেণ্টিটি ষ্ট্ৰাগল, ঠিক আছে, এতিয়া ল'ৰাবিলাকো কেতিয়াবা ছোৱালী বুলি জোকায়, তো সিও এটা জেণ্ডাৰ আইডেণ্টিটিৰ লগত ষ্ট্ৰাগলত ভোগে, ঠিক আছে। সেই সময়ত ছোৱালী বোলে এই মাইকী, এই মাইকী, এই খোজটো চাই মাইকী, তেনেকুৱা ধৰণৰ এনেকুৱা জোকায়। ছোৱালীবিলাকো কেতিয়াবা তেনেকুৱা ধৰণৰ জোকায়, ঠিক আছে। তো তেওঁলোকৰ ওপৰত এটা মেণ্টেল ডিষ্ট্ৰেছ আহি যায়, ঠিক আছে। তেওঁলোকে নিজৰ লগৰ পৰা আঁতৰত থাকিব বিচাৰে, লোনলিনেছটো বাঢ়ি যায়, ছ'চিয়েলি আইচলেটেড হৈ যায়। একাডেমিক এণ্ড পেৰেণ্টেল প্ৰেছাৰ, আনৰিয়েলিষ্টিক এক্সপেক্টেশ্যনছ এণ্ড প্ৰেছাৰ টু পাৰফৰ্ম ফিউল ষ্ট্ৰেছ এণ্ড স্পেচিয়েলি ইন কম্পিটিটিভ একাডেমিক এনভাইৰনমেণ্ট। তো পেৰেণ্টবিলাকেও বহুত এক্সপেক্টেশ্যন ৰাখে, ঠিক আছে, আৰু একাডেমিকেলি প্ৰেছাৰ কৰে, যাতে তেওঁলোকে ভালকৈ পাৰফৰ্ম কৰিব লাগে। তাত যদি তেওঁলোকে একাডেমিক ফেইলিয়াৰ আহি যায়, তেতিয়াও তোমাৰ মেণ্টেল হেল্থ ইছ্যুবোৰ ট্ৰিগাৰ হৈ যায়। বায়'লজিকেল এণ্ড জেনেটিক ফেক্টৰ্ছ, ফেমিলি হিষ্ট্ৰী অফ মেণ্টেল ইলনেছ, কাৰোবাৰ যদি ফেমিলি হিষ্ট্ৰীতে আছে, ঠিক আছে, মেণ্টেল ইলনেছ আছে, ঠিক আছে, কাৰোবাৰ বোলে ককাক খুৰাক এনেকৈ মেণ্টেল ইলনেছ থকা, তো মেবি তেওঁলোকৰ জিনতে এইটো থাকিব পাৰে মেণ্টেল ইলনেছটো, তো তেনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে। ইম্পালচিভিটি এণ্ড ক্ৰনিক ফিজিকেল কণ্ডিশ্যনছ ৰেট ছাছেপ্টিবিলিটি,
Thank God কাৰেণ্টটো আহিল Gender specific vulnerabilities Girls and adolescents with a inadequate emotional support face higher rates of depression and anxiety Mental health stigma সেইটো মই কৈছিলোঁ ল'ৰা ছোৱালীক যদি কিবা মেণ্টেল হেলথ ইছ্যু হয় মাক দেউতাকে কিন্তু ডক্টৰৰ ওচৰত নিনিয়ে সাইকাট্ৰিষ্টৰ ওচৰত নিনিয়ে ক'বা ওচৰৰ মানুহে তেওঁলোকৰ ল'ৰা ছোৱালীটোক পাগল বুলি ক'ব ঠিক আছে তো তেনেকুৱা ধৰণৰ কিছুমান ছ'চিয়েল ষ্টিগমা আছে তাৰ কাৰণেও প্ৰব্লেম হয় সেইবোৰ ষ্টিগমা নাইকিয়া কৰিব লাগিব Challenges in addressing mental health in India fragmented approach কালি আমি মেণ্টেল হেলথৰ ওপৰত বহুত ভালকৈ ডিছকাশ্যন কৰিছোঁ গতিকে আজি আমি জাষ্ট ওপৰকৈ চাই যাওঁ এতিয়া ঠিক আছে প্ৰফেশ্যনেল মেডিকেল যিবোৰ মেণ্টেল হেলথ কেয়াৰ প্ৰফেশ্যনেল আছে তেওঁলোকৰ সংখ্যা বঢ়াব লাগিব ঠিক আছে আৰবান এৰিয়াত এতিয়া সাইকাট্ৰিষ্ট পোৱা যায় ৰুৰেল এৰিয়াত পোৱা নাযায় তেনেকুৱা ধৰণৰ ডিছপেৰিটিবোৰ কমাব লাগিব ঠিক আছে পাব্লিকৰ মাজত এৱাৰনেছবোৰ আনিব লাগিব যিবোৰ ছ'চিয়েল ষ্টিগমা আছে সেইবোৰ নাইকিয়া কৰিব লাগিব ঠিক আছে তাৰ কাৰণে কিছুমান গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ আছে মেণ্টেল হেলথ কেয়াৰ এক্ট 2017 চনত মেণ্টেল হেলথটোৰ ওপৰত গম পালে যে মেণ্টেল হেলথটো কিমান ইম্পৰ্টেণ্ট হয় তাৰ কাৰণে 2017 চনত মেণ্টেল হেলথ কেয়াৰ এক্ট এখন আনিলে ইট safeguard the right of the individuals with mental illness and ensures access to health care তো যিবোৰ মানুহে মেণ্টেল ইলনেছৰ লগত ভুগি আছে তো সেইবোৰ মানুহৰ যিটো অধিকাৰ আছে সেইটো সেফগাৰ্ড কৰিব আৰু তেওঁলোকৰ হেলথ কেয়াৰ এক্সেছটো প্ৰদান কৰিব কোনখন এক্টৰ আণ্ডাৰত মেণ্টেল হেলথ কেয়াৰ এক্ট 2017 টেলিমানছ আণ্ডাৰত কি ক'ব ইট অফাৰ্ছ 24/7 টেলি কাউন্সেলিং ছাৰ্ভিচেছ ইন মাল্টিপল লেংগুৱেজেছ via toll free number 14416 তো কোনোবা মানুহে যদি মেণ্টেল ইলনেছৰ লগত যুঁজি আছে মেণ্টেল হেলথৰ ইছ্যুৰ লগত যুঁজি আছে তো তেওঁলোকে টল ফ্ৰী নাম্বাৰ 14416ত কল কৰিব পাৰিব তাত মাল্টিপল লেংগুৱেজত তেওঁলোকে কথা পাতিব পাৰিব 24/7 তেওঁলোকে টেলি কাউন্সেলিং পাবলৈ সক্ষম হ'ব আণ্ডাৰ টেলিমানছ স্কিম মনোদৰ্পণ ইনিচিয়েটিভটো আহিছিলে সেইটো COVID-19 টাইমত আহিছিলে ইট প্ৰভাইড সাইকোলজিকেল ছাপোৰ্ট টু ষ্টুডেণ্ট টিচাৰ এণ্ড ফেমিলিজ 60 প্ৰগ্ৰেম আহিছিলে CBSE বৰ্ডে আনিছিলে 60 প্ৰগ্ৰেম ইট ছাপোৰ্ট ষ্টুডেণ্ট ৱেল বিং থ্ৰু ৱৰ্কশ্বপ এণ্ড অনলাইন ছেশ্যনছ গ্ল'বেল ইনিচিয়েটিভ কি আছে হেল্পিং এডলচেণ্টছ থ্ৰাইভ এ জইণ্ট WHO আৰু UNICEF ইনিচিয়েটিভ তো WHO আৰু UNICEFে মিলি পেলাই হেল্পিং এডলচেণ্ট থ্ৰাইভ আনিছিলে টু ষ্ট্ৰেংথেন এডলচেণ্ট এণ্ড মেণ্টেল হেল্থ প্ৰগ্ৰেমছ মেণ্টেল হেল্থ গেপ একশ্যন প্ৰগ্ৰেম ঠিক আছে WHO আনিছিলে সেইটো মেণ্টেল হেল্থ গেপ একশ্যন প্ৰগ্ৰেম To bridge the gap between mental health needs and resources, Global Coalition for Youth Mental Health, UNICEF আনিছিলে 2022 চনত গ্লোবেল লেভেলত কোঅলিশন কৰিছিলে for youth mental health, aims to address the rising burden of youth mental health issues by promoting greater investment. Way forward, integration of mental health into primary healthcare policy. Primary healthcare policy, mental health policy বোৰ আমি ইন্টিগ্ৰেট কৰিব লাগিব Designing community-based mental health services, ঠিক আছে early detection and intervention, counseling and 24/7 support system, example telemanus, promotion of digital detox. তো social media platform বোৰ চলাই এতিয়া কি হৈছে বেইনটো ববাদ হৈ গৈছে আজিকালি ল'ৰা-ছোৱালীবিলাকৰ ঠিক আছে তো এই ডিজিটেল ডিটক্স কৰিব লাগিব ডিজিটেল ডিটক্সটো আমি প্ৰমোশ্যন কৰিব লাগিব to encourage balanced use of digital devices through structured programs promoting hobbies, outdoor activities and offline socialization. The online friend পাতিব পাৰে friend request পঠিয়াই ফেচবুকত ঠিক আছে ইনষ্টাত ফলো কৰে অনলাইন তেনেকুৱা ফ্ৰেণ্ড বনায় কিন্তু অফলাইন তেনেকুৱা ফ্ৰেণ্ড বনাব পাহৰি গৈছে অফলাইনত গৈ পেলাই যে ওচৰৰ খুৰা ঘৰক মাত দিব লাগে ঘৰতে যে মা দেউতাহঁত চাগৰ কথা পাতিব লাগে ঠিক আছে খুৰা খুৰীহঁতৰ লগত টাইম স্পেণ্ড কৰিব লাগে ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিব লাগে সেইটো পাহৰি গৈছে তেওঁলোকে সেই ডিজিটেল ৱৰ্ল্ডখনে ৰিয়েল ৱৰ্ল্ড বুলি ভাবিবলৈ ধৰিছে সেইটো বহুতেই বেয়া হৈছে ঠিক আছে এটা তেওঁলোকৰ যিনি প্ৰব্লেম হয় যিকেইটা ৰিয়েল ফ্ৰেণ্ড আছে যিকেইটা ৰিয়েল ৱৰ্ল্ডৰ ফ্ৰেণ্ড আছে সেইকেইটা তেওঁলোকক বচাবলৈ আহিব ঠিক আছে অনলাইন ফ্ৰেণ্ডবোৰ এনেকুৱা নহয় যে অনলাইন ফ্ৰেণ্ডে তেনেকুৱা ধৰণৰ ফ্ৰেণ্ডশ্বিপ পালন কৰিব নোৱাৰে কিন্তু কি হৈছে সেইটো এটা লিমিটেড অনলাইন যিখিনি ফ্ৰেণ্ড আছে তেওঁলোকে কৰিব পৰা কামটো লিমিটেড গতিকে আমি কি কৰিব লাগিব আমিতো ইন টাইম অনলাইনৰ মানুহখিনিৰ ওপৰত ডিপেণ্ড হৈ থাকিব নোৱাৰোঁ সেই ডিজিটেল ৱৰ্ল্ডত জীয়াই থাকিব নোৱাৰোঁ গতিকে আমি ৰিয়েল ৱৰ্ল্ডত আমি
ফেচ টু ফেচ মানুহৰ লগত কথা পাতিব লাগিব ছ'চিয়েলাইজেশ্যন কৰিব লাগিব ঠিক আছে আউটডোৰ এক্টিভিটিছবিলাকত জইন কৰিব লাগিব ঠিক আছে বাহিৰত খেলিবলৈ যোৱা আজিকালি মোবাইলতে তেওঁলোকে পাবজি খেলি থাকিব ফ্ৰী ফায়াৰ খেলি থাকিব তাতকৈ বাহিৰলৈ ওলাই যোৱা ঠিক আছে লগকেইটাৰ লগত ক্ৰিকেট খেলা ফুটবল খেলা লুকা ভাকুৱে খেলা লাগিলে আউটডোৰ এক্টিভিটিৰ লগত জড়িত হোৱা মাটি জোতা খুলি বা চেণ্ডেল খুলি কি মাটিত অকণ খোজ কাঢ়া ধূলি বালিৰ লগত অকণ লাগা অলপ আৰু যিখিনি ডিজিটেল ডিভাইচ আছে মোবাইল আছে লেপটপ আছে সেইবোৰ যাতে কেৱল নিজৰ পাৰ্চনেল গ্ৰ'থৰ কাৰণে ইউজ কৰে একাডেমিক পঢ়া শুনাৰ ক্ষেত্ৰত ইউজ কৰে ঠিক আছে নিজৰ হবিবোৰ ফ'ল' কৰিবৰ কাৰণে ইউজ কৰে তেইদৰে আমি কি কৰিব লাগিব ডিজিটেল ডিটক্সটো প্ৰমোশ্যন কৰিব লাগিব মেণ্টেল হেল্থ ইজ দ্য কৰ্নাৰ ষ্ট'ন অফ এ প্ৰডাক্টিভ ৰেজিলিয়েণ্ট এণ্ড হাৰমনিয়াছ ছ'চাইটি সমাজৰ যদি চব পাগল হৈ যায় তেনে সমাজখনৰ কি হ'ব হাৰমনি নাথাকিব কেওছ আহি যাব গতিকে সমাজৰ সকলো মানুহৰ মেণ্টেল হেল্থটো আমি কি কৰিব লাগিব প্ৰায়ৰিটি দিব লাগিব তেতিয়াহে সমাজখন প্ৰডাক্টিভ হ'ব ৰেজিলিয়েণ্ট হ'ব হাৰমনিয়াছ হ'ব ষ্টুডেণ্ট এণ্ড এডলচেণ্টছ ৰিপ্ৰেজেণ্ট দ্য মষ্ট ডাইনামিক ছেগমেণ্ট অফ দি পপুলেশ্যন আজিৰ শিশু কাইলৈ দেশৰ নাগৰিক গতিকে আজিৰ শিশুৰ ফিজিকেল আৰু মেণ্টেল হেল্থ দুয়োটাই আমি প্ৰায়ৰিটি দিব লাগিব এনশ্বৰিং দেয়াৰ মেণ্টেল ৱেলবিং ইজ এন ইনভেষ্টমেণ্ট ইন দ্য নেশ্যনছ ফিউচাৰ মেণ্টেল হেল্থ ইজ নট এ ডেষ্টিনেশ্যন বাট এ প্ৰচেছ ঠিক আছে ইটছ এবাউট হাউ ইউ ড্ৰাইভ not where you are going. So, next topic to hold juvenile justice system in India. Juvenile justice framework. India's juvenile justice system is rooted in the belief that every child possesses the potential for positive transformation. ঠিক আছে সকলো শিশুৱে এটা পজিটিভ ট্ৰেন্সফৰ্মেশ্যনৰ সুবিধা পাব লাগে ইট এইমছ টু ৰিফৰ্ম ৰাডাৰ দেন পানিছ ঠিক আছে to protect children who are vulnerable or in conflict with the law. Core objective to rehabilitate juveniles in conflict with the law and provide care and protection to neglected at-risk children. Guiding principle, the system is based on the doctrine of parents' patriarchy, wherein the state assumes the role of a guardian. ঠিক আছে parents of the nation ষ্টেটবিলাক কি হৈ যাব এতিয়া গাৰ্জিয়ানৰ ৰোলটো ল'ব নেশ্যনৰ পেৰেণ্ট হৈ যাব এলাউ দ্য ষ্টেট টু এক্ট ইন দ্য বেষ্ট ইণ্টাৰেষ্ট অফ চিলড্ৰেন ৱেন দেয়াৰ গাৰ্জেনছ ফেইল টু ডু চ' যেতিয়া চিলড্ৰেনবিলাকৰ গাৰ্জেনবিলাকে ৰিয়েল গাৰ্জেন ৰিয়েল পেৰেণ্টছ ফেইল হৈ যায় তেতিয়া ষ্টেটে তেওঁলোকৰ বেষ্ট ইণ্টাৰেষ্টৰ কথা ভাবিব এনকাৰেজিং টেন্স এজ পাৰ NCRB ডাটা নেশ্যনেল ক্ৰাইম ৰেকৰ্ড ব্যুৰ' Juvenile crimes rate have declined from 43,500 cases in 2013 to 30,555 cases in 2022. 2013 চনত juvenile crime rate কিমান আছিলে 43,000 আছিলে আৰু 2022 চনত 30,000 তো last 10 years or almost 13,000 juvenile crime rate কমি গৈছে Juvenile Justice, Care and Protection of Children Act 2015. This act addresses two categories of children: children in conflict with the law, children in need of care and protection. এটা কিছুমান ল'ৰা ছোৱালী কেয়াৰ আৰু প্ৰটেকশ্যন লাগে আৰু কিছুমানে আইন ভংগ কৰে তেওঁলোকৰ কাৰণে দুটা কেটেগৰিজ ভাগ কৰিছে যে আইনখিনি ভংগ কৰিব আৰু যাক আইনৰ কেয়াৰ আৰু প্ৰটেকশ্যনৰ প্ৰয়োজন হ'ব ঠিক আছে চেলিয়েণ্ট ফিচাৰ্ছখিনি এবাৰ চাই দিওঁ As definition, any person below 18 years is considered as a juvenile. Juvenile Justice Board constitute in every district composed of a first-class judicial magistrate and 2 social workers, one of whom must be a woman. So, Juvenile Justice Board প্ৰত্যেকখন ডিষ্ট্ৰিক্টত constitute কৰিব Child Welfare Committees responsible for the care, protection and rehabilitation of abandoned, trafficked and abused children. তো এবান্ডন ট্ৰেফিক আৰু এবিউজ চিলড্ৰেনৰ প্ৰটেকশ্যন কোনে কৰিব কেয়াৰ কোনে ল'ব চাইল্ড ৱেলফেয়াৰ কমিটিবিলাকে ল'ব ঠিক আছে এডপশ্যন ৰিফৰ্মছ কাৰা আহি গ'ল আমি কৈছিলোঁ কাৰা চেণ্ট্ৰেল এডপশ্যন ৰিচোৰ্চ অথৰিটি ৱাজ গ্ৰাণ্টেড ষ্টেটুটৰী ষ্টেটাছ ফৰ গ্ৰেটাৰ এফিচিয়েঞ্চি ঠিক আছে সেই কাৰাই কি কৰিব যিখিনি এডপশ্যন প্ৰচিডিউৰ আছে সেইখিনি ষ্ট্ৰীমলাইন কৰিব Alignment with the global commitments, fulfill obligation under the United Nations Convention on the Rights of the Child and the 1993 Hague Convention on Inter-Country Adoption. তো যিবোৰ গ্লোবেল লেভেলৰ এগ্ৰিমেণ্ট আছে কনভেনশ্যন আছে কমিটমেণ্ট আছে সেইবোৰৰ লগত ইণ্ডিয়াৰ যিবোৰ
পলিচি আছে সেইবোৰ এলাইনমেণ্ট দেখিবলৈ পোৱা গৈছে ঠিক আছে গ্লোবেল লেভেলৰ কনভেনশ্যন হয় তাৰ গাইডলাইনবোৰ মানি পেলাই আমাৰ ইণ্ডিয়াত কি কৰা হয় এক্টবোৰ আনে পলিচিবোৰ আনে ইনিচিয়েটিভবোৰ আনে ঠিক আছে তো ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্টবোৰ আমি পালন কৰোঁ মনিটৰিং অথৰিটি দ্য নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ এখন কেতিয়া আছিলে 2005ত আছিলে বডিটো কেতিয়া গঠন কৰিছিল 2007ত গঠন কৰিছিলে NCPCR is mandated to oversee the implementation of the Act Juvenile Justice Act 2015 তো Juvenile Justice Act 2015 চনখন ইমপ্লিমেণ্ট হৈছে নে কোনে চাব নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ NCPCR চাব 2021 চনত এই Juvenile Justice Act খন এমেণ্ডমেণ্ট কৰিছিলে আৰু তেওঁলোকে কি কৰিছিলে It empowered district magistrates and additional district magistrates to issue adoption orders. To adopt the correction, সেইটো adoption order to কোনে issue কৰিব district magistrate বা additional district magistrates কৰিব পাৰিব under the Act Juvenile Justice Act. আৰু ইয়াত কৈছে কেতিয়াবা জুভেনাইল বিলাকে যদি কিবা জঘন্য কামত জড়িত হৈ থাকে জঘন্য অপৰাধত জড়িত হৈ থাকে ঠিক আছে তো তেওঁলোকক এডাল্ট হিচাপে কিন্তু ট্ৰায়াল কৰা হ'ব ঠিক আছে That 2015 amendment introduced a provision for trying juveniles as 16 to 18 16 বছৰ পৰা আৰম্ভ কৰি 18 বছৰ যিখিনি জুভেনাইল আছে তেওঁলোকে যদি কিবা হেইনাছ অফেন্সছ জঘন্য যদি অপৰাধত তেওঁলোক জড়িত থাকে তেওঁলোকক এডাল্ট হিচাপে কিন্তু ধৰা হ'ব ঠিক আছে এটা হেইনাছ অফেন্সেছ কি জঘন্য অপৰাধবোৰ কেনেকুৱা ধৰণৰ যিবোৰ অপৰাধত তোমাৰ 7 ইয়াৰ্ছ বা তাতকৈ বেছিকৈ জেলত যোৱা হয় ঠিক আছে কেনেকুৱা ধৰণৰ অফেন্স কি হ'ব ড্ৰাংক এণ্ড ড্ৰাইভিং কজিং ডেথ আৰ নট কনচিডাৰ্ড হেইনাছ আচ্ছা ড্ৰাংক ড্ৰাইভ কৰিছিলে আমি যে পুনেৰ কেছটো পাইছিলোঁ যে বেংগলোৰ পুনেৰ এটা আছিলে পৰ্চি কেছটো পাইছিলোঁ তাত যে জুভেনাইলজনে গাড়ী চলাই পেলাই পৰ্চি চলাই পেলাই দুজন আইটিক গাড়ী তলত পৰা মচুৰি দিছিলে তো সেই কেছটো ড্ৰিংক এণ্ড ড্ৰাইভ কেছ আছিলে মেবি তো সেই কেছটোত জুভেনাইলবিলাকক কিন্তু হেইনাছ অফেন্স বুলি ধৰা নহয় তো জুভেনাইলবিলাকে যদি হেইনাছ অফেন্সত জঘন্য অপৰাধত জড়িত থাকে 16 বছৰ 18 বছৰৰ জুভেনাইলবিলাকক এডাল্ট হিচাপে ধৰা হ'ব আৰু তাৰ কাৰণে তেওঁলোকক মিনিমাম পানিছমেণ্ট 7 বছৰলৈকে জেলত ভৰোৱা হ'ব এটা ড্ৰিংক এণ্ড ড্ৰাইভ কেছটো কিন্তু যদি কোনোবা জুভেনাইলে কৰে সেইটো কিন্তু হেইনাছ ক্ৰাইম হিচাপে নধৰে ঠিক আছে তাৰ উপৰি তোমাৰ জুভেনাইল জাষ্টিছ বৰ্ডৰ কথা কৈছিলোঁ যিখন প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে খুলিব ঠিক আছে তো সেই জুভেনাইল জাষ্টিছ বৰ্ডবিলাকে এতিয়া যিবোৰ জুভেনাইল আছে তেওঁলোককতো জেলত নপঠিয়াই তেওঁলোকক কি কৰিব ৰিহেবিলিটেশ্যনৰ কাৰণে পঠিয়াব আৰু সেই ৰিহেবিলিটেশ্যনৰ কাৰণে পঠোৱা কামটো কোনে কৰিব জুভেনাইল জাষ্টিছ বৰ্ডে কৰিব যিখন জুভেনাইল জাষ্টিছ এক্ট 2015 আণ্ডাৰত গঠন কৰা হ'ব প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে সেই জুভেনাইল জাষ্টিছ বৰ্ডে সেই যিবোৰ আইন ভংগ কৰা জুভেনাইল আছে তেওঁলোকৰ ৰিহেবিলিটেশ্যনৰ ঠিক আছে প্ৰচেছটো ষ্টাৰ্ট কৰিব তেওঁলোকৰ ৰিহেবিলিটেট কৰিব চাইল্ড সাইকোলজি সাইকিয়াট্ৰিষ্টৰ সহায়ত তেওঁলোকৰ সমাজৰ প্ৰতি যিটো এটিটিউড আছে দেশৰ আইনৰ প্ৰতি যিটো এটিটিউড আছে সেইটো চেঞ্জ কৰিবলৈ চেষ্টা কৰিব তেওঁলোকক এটা সেকেন্ড চান্স দিব যাতে তেওঁলোকে লাইফত দেশৰ কাৰণে নিজৰ কাৰণে আৰু সমাজৰ কাৰণে কিবা ভালকৈ কন্ট্ৰিবিউট কৰিব পাৰে ঠিক আছে Way forward, balanced approach, juvenile justice should aim to blend accountability with rehabilitation. Juvenile Justice Board should craft case-specific responses using institutionalization only when it's supposed to. এটা এটো যে ক'লে যে যিখিনি জুভেনাইল আছে তেওঁলোকে যেনি এটা কাবাক ড্ৰাইভ কৰি পেলাই কাবাক খুন্দা মাৰিলে তেওঁ মৃত্যু হ'ল তো সেই জুভেনাইলজনক লাইফ মানে তেখেতক জুভেনাইলজনক জেলত নপঠিয়ায় তো ইয়াত জেলত নপঠিয়াৰ কাৰণে হয়তো তাৰ ক্ৰাইম কৰিবৰ কাৰণে কি হ'ব পাৰে বেছিকৈ মন যাব পাৰে বা সেইবোৰ তাৰ কাৰণে নৰ্মেলাইজ হৈ যাব পাৰে সৰুতে বোলে কি হৈছিলে গাড়ী চলালে কাৰোবাক খুন্দা মাৰিলে কিন্তু তাক জেলতে পঠোৱা নহ'ল এৰেষ্টে কৰা নহ'ল ঠিক আছে তো তাৰ মানে কি একাউণ্টেবিলিটিটো কমি যায় ঠিক আছে তো সি মানে এনেকুৱা হৈ যাব মই সৰু থাকোঁতে এনেকৈ চলাইছিলোঁ কিন্তু মই একো নকৰিলে ৰাইট তো আকৌ এবাৰ ক্ৰাইম কৰাৰ চান্সটো থাকি যায় তো সেইবিলাকে কি কৰিব লাগিব তেওঁলোকক ভালকৈ ৰিহেবিলিটেট কৰিব লাগিব তেওঁলোকৰ যাতে তেনেকুৱা মনোভাৱ নাহে তাৰ কাৰণে চেষ্টা কৰিব লাগিব তাৰ কাৰণে তেওঁলোকক থেৰাপি দিব লাগিব ঠিক আছে ড্ৰিংক এণ্ড ড্ৰাইভ কৰাবিলাকক ডি এডিকশ্যন কৰিব লাগিব এডিকশ্যনবোৰ নাইকিয়া কৰিব লাগিব এডুকেশ্যনেল ছাপৰ্ট দিব লাগিব ঠিক আছে
Strengthen family and community role. Families and local communities must be integrated into the rehabilitation process to provide long-term support and reduce this type of action. Vocational and educational training, enhancing skills and education improves chances of reintegration and reduces the temptation for repeat offences. Mental health support. Many juveniles struggle with undiagnosed trauma or mental health issues. Counseling and psychological care are essential. Community-based restorative justice, involving juveniles in meaningful community service, promote empathy and accountability. তো কমিউনিটি বেছ ছাৰ্ভিচবিলাকত জুভেনাইলবিলাকক ইনভলভ কৰিব লাগিব, তেতিয়াহে তেওঁলোকে কি হ'ব, এম্পেথি আৰু একাউণ্টেবিলিটিটো প্ৰমোট হ'ব। চিলড্ৰেন আৰ নট জাষ্ট বেনিফিচিয়াৰিজ অফ জাষ্টিছ বাট আৰ অলছ' বিয়াৰাৰ্ছ অফ দি নেশ্যনছ ফিউচাৰ। কৈছোঁ আজি শিশু কাইলৈ দেশৰ নাগৰিক, কাইলৈ তেওঁলোকৰ দেশৰ ফিউচাৰ হয়, ঠিক আছে। A robust juvenile justice system must focus on transforming lives, not merely penalizing mistakes, ঠিক আছে। এটা কিছুমান ইছ্যু নিউজত আছে, সেইবোৰ আমি এবাৰ চাই দিম, ঠিক আছে। সেই ইছ্যুবোৰৰ ভিতৰত প্ৰথমটো ইছ্যু হৈছে তোমাৰ ছ'চিয়েল মিডিয়া এডিকশ্যন। তো এতিয়া চিলড্ৰেনবিলাকৰ মাজত তোমাৰ কি হৈছে, ছ'চিয়েল মিডিয়া এডিকশ্যন হৈ গৈছে। এতিয়া সেই এবছৰ দুবছৰ যিবোৰ চিলড্ৰেন আছে, মাক দেউতাকে কি কয়, এনি টাইমটো চিলড্ৰেনটো লৈ থাকিব নোৱাৰে ন। মাকে এনি টাইম কিমানো কোলাত লৈ থাকিব বা কিমানো তাৰ লগত খেলি থাকিব। তো মাক দেউতাকৰ নিজৰ পাৰ্চনেল লাইফ আছে, তো নিজৰ পাৰ্চনেল লাইফৰ কামবোৰ কৰিবৰ কাৰণে কি কয়, সেই 4-5 বছৰীয়া 3-4 বছৰীয়া ল'ৰা ছোৱালীবোৰৰ হাতত মোবাইলটো এৰি দিয়ে, আইপেডটো এৰি দিয়ে, ঠিক আছে। তো তেওঁলোকে তাৰ ছ'চিয়েল মিডিয়াটো স্ক্ৰল কৰি থাকিব। মইতো এটা ভিডিঅ' চাইছিলোঁ, তাত মানে ছোৱালীজনী ছ'চিয়েল মিডিয়া স্ক্ৰল কৰি এনেকৈ থাকে অনলাইন টাইম, টোপনিটো এনেকৈ থাকে, ঠিক আছে। তেনেকুৱা ধৰণৰ এডিকশ্যন হৈ গৈছে, দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকৰ মোবাইলটো তেনেকুৱা বা কাঢ়ি লৈ আনিলে চিঞৰ বাখৰ কৰি অৱস্থা এনেকৈ কৰি দিব, আইপেডটো কাঢ়ি লৈ আনিলে চিঞৰ বাখৰ কৰি অৱস্থা এনেকৈ কৰিব, লাগিবই মানে এনি টাইম আইপেডটো লাগিব, তাত চাই থাকিব লাগে। পাছৱৰ্ড চব জানে খুলিবৰ কাৰণে, কি পাছৱৰ্ড দিছে কি কথা, নিজে পাছৱৰ্ড খুলি এপ খুলি ফেচবুক খুলি স্ক্ৰল কৰি থাকিব, ইউটিউব খুলি স্ক্ৰল কৰি থাকিব, এনি টাইম স্ক্ৰীণত চকুৰে এনেকৈ থাকিব, ঠিক আছে। তো সেই ছ'চিয়েল মিডিয়া এডিকশ্যনটোৱে চিলড্ৰেনৰ মাজত বহুত দেখিবলৈ পোৱা গৈছে। ৰিচেণ্টলি অষ্ট্ৰেলিয়া হেজ বিকাম দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু পাছ এ নিউ ল' বেনিং ছ'চিয়েল মিডিয়া ইউজ ফৰ দ্য চিলড্ৰেন আণ্ডাৰ দ্য এজ অফ 16। তো অষ্ট্ৰেলিয়াতো এটা যুগান্তকাৰী পদক্ষেপ হাতত লৈছে। অষ্ট্ৰেলিয়াত এতিয়া কোনোবা এজনী ল'ৰা ছোৱালী আছে যাৰ বয়স 16 বছৰতকৈ কম হয়, তেওঁলোকে ছ'চিয়েল মিডিয়া ইউজ কৰিব নোৱাৰিব, ঠিক আছে। About social media, it refers to digital technology platform that enable people to talk to each other, get involved and share information and work together. Key points, statistics. As per United Nations, young people are the driving force of connectivity globally, with 79% of 15 to 24 years olds online in 2023. ঠিক আছে। তো 2023 চনত 15 পৰা 24 বছৰ বয়সৰ যিমানবোৰ ল'ৰা ছোৱালী আছে, 100টাৰ ভিতৰত 79টাই কিন্তু কি আছে, এই ছ'চিয়েল মিডিয়া প্লেটফৰ্মবোৰত এক্টিভ আছে। তো 2023 চনৰ ডাটাটো দিছে ইউনাইটেড নেশ্যনে, 15 পৰা 24 বছৰ বয়সৰ ভিতৰত যিমানখিনি ল'ৰা ছোৱালী আছে, তাৰ 100টাৰ ভিতৰত 79টাৰে ছ'চিয়েল মিডিয়াত অনলাইন আছে বা এক্টিভ হৈ আছে। Compared to with 65% of the rest of the world population, বাকী ৱৰ্ল্ডৰ পপুলেশ্যনৰ মাত্ৰ 65%হে ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা যায়, ঠিক আছে। বাকী 35%ে ছ'চিয়েল মিডিয়া কি বস্তু এইবিলাক মতলবেই নাই, ঠিক আছে। তো গোটেই ৱৰ্ল্ডৰ পপুলেশ্যনৰ মাত্ৰ 65% কি হয়, ছ'চিয়েল মিডিয়াত আছে। আৰু 15 পৰা 24 পৰা যিমানখিনি ল'ৰা ছোৱালী আছে, সিহঁতৰ আকৌ 79%ই ছ'চিয়েল মিডিয়া প্লেটফৰ্মত আছে। মানে কি, যিখিনি আমাৰ য়ং পিপুল আছে, য়ং চিলড্ৰেন আছে, ইউথ আছে, টিনেজৰ ল'ৰা ছোৱালী আছে, তেওঁলোকে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত বেছিকৈ ইনভলভ, বেছিকৈ এক্টিভ বাকীবোৰ মানুহৰ তুলনাত। এৰাউণ্ড দ্য ৱৰ্ল্ড এ চাইল্ড গোজ অনলাইন ফৰ দ্য ফাৰ্ষ্ট টাইম এভৰি হাফ ছেকেণ্ড, ঠিক আছে। তো এটা শিশুৱে প্ৰতি হাফ ছেকেণ্ড, 1 ছেকেণ্ড হাফ ছেকেণ্ডতকৈ অনলাইন হৈ থাকে। এই হোৱাটছআপটো খুলিলে, এই ফেচবুকটো খুলিলে, এই ইউটিউবটো খুলিলে, এই ইনষ্টাগ্ৰামটো খুলিলে, ক'ৰবাত নহয় কোনোবা এটা প্লেটফৰ্মত সি এনি টাইম এক্টিভ হৈ থাকিব মানে। India's specific a recent survey by local circles indicate that urban Indian youngsters spend more time on the internet. তো লোকেল চাৰ্কলছ নামৰ যিটো ছাৰ্ভে কৰিলে লোকেল চাৰ্কলছে, তাত গম পালে যে যিবোৰ আৰ্বান ইণ্ডিয়ান য়ংষ্টাৰ আছে, তেওঁলোকে বেছি সময় ইণ্টাৰনেটত
স্পেণ্ড কৰে 60% of urban kids spend 3 hours daily and over 70% parents emphasizes the need for children to take parental permission to join social media and gaming platform. তো আৰবান যিবোৰ ইণ্ডিয়ান ইয়ংষ্টাৰ আছে বা আৰবান কিড আছে প্ৰায় 60% আৰবান কিডে ডেইলি 3 ঘণ্টাকৈ মোবাইলত টাইমটো খৰচ কৰে বা ইণ্টাৰনেটত টাইমটো খৰচ কৰে ঠিক আছে ডেইলি 3 ঘণ্টা তেওঁলোক ইণ্টাৰনেটত এক্টিভ থাকিব ছ'চিয়েল মিডিয়া প্লেটফৰ্মত এক্টিভ থাকিব 70% পেৰেণ্টছে এইটো এম্ফাচাইজ কৰে যে ল'ৰা ছোৱালীবিলাকে মা দেউতাকৰ পাৰ্মিশ্যন লৈহে গেমিং খেলিব লাগে বা ছ'চিয়েল মিডিয়া প্লেটফৰ্মবোৰ জইন কৰিব লাগে তো সেই পেৰেণ্টছৰো এটা কনচাৰ্ণ আহি গৈছে ল'ৰা ছোৱালীহঁতে এনি টাইম অনলাইন প্লেটফৰ্মবিলাকত ছ'চিয়েল মিডিয়া প্লেটফৰ্মত বিজি হৈ থাকে এনি টাইম গেম খেলি থাকে মা দেউতাকক সময় নিদিয়ে নিজৰ পঢ়া শুনা চব বাদ দিছে আৰু এনি টাইম মোবাইলটো স্ক্ৰীণখনতে চিপকি থাকে আৰু growing addiction among children this trend has given rise to a growing addiction to the electronic gadgets among children as 9 to 18 তো 9 বছৰ বয়সৰ পৰা 18 বছৰ বয়সৰ যিখিনি চিলড্ৰেন আছে সিহঁতৰ মাজত কিন্তু ইলেক্ট্ৰনিক গেজেটছবিলাকক লৈ পেলাই এডিকশ্যনটো বাঢ়ি গৈ আছে গেমিং এডিকশ্যনো বাঢ়ি গৈ আছে ছ'চিয়েল মিডিয়া এডিকশ্যন বাঢ়ি গৈ আছে এনুৱেল ষ্টেটাছ অন এডুকেশ্যন ৰিপৰ্ট এতিয়া এনুৱেল ষ্টেটাছ অন এডুকেশ্যন ৰিপৰ্ট এইটো কোনে দিয়ে NGO প্ৰথমে দিয়ে সেই ৰিপৰ্টৰ মতে more than 90% টিনেজাৰ্ছ ইউজ ছ'চিয়েল মিডিয়া তো যিমানবোৰ টিনেজাৰ আছে more than 90%ই ছ'চিয়েল মিডিয়া ইউজ কৰে ৰিজনছ ফৰ ইনক্ৰিজিং ইউজ অফ ছ'চিয়েল মিডিয়া এমং চিলড্ৰেন তো কিহৰ কাৰণে ইমান ল'ৰা ছোৱালীবিলাকে ছ'চিয়েল মিডিয়া ইউজ কৰিছে পিয়াৰ ইনফ্লুৱেঞ্চ চিলড্ৰেন অফেন ইউজ ছ'চিয়েল মিডিয়া টু কানেক্ট উইথ পিয়াৰ্ছ ইটো সিটো লগৰ বন্ধুবিলাকৰ লগত তেওঁলোকে হোৱাটছআপত কথা পাতিব হয়নে নহয় জোক চেণ্ড কৰিব মজা ল'ব সেইটোৱে এনি টাইম তেওঁলোকে কণ্টেক্টত থাকিব বিচাৰে তাৰ কাৰণে ছ'চিয়েল মিডিয়া ইউজ কৰে দ্য ডিজায়াৰ টু ফিট ইন এণ্ড বি পাৰ্ট অফ ছ'চিয়েল চাৰ্কলছ এতিয়া আমাৰ এখন ৰিয়েল ৱৰ্ল্ড এখন আছে আৰু এখন আছে ছ'চিয়েল মিডিয়া ৱৰ্ল্ড এই ছ'চিয়েল মিডিয়া ৱৰ্ল্ডৰ মাজত তুমি যদি ফিট হ'ব বিচাৰিছা তাৰ ট্ৰেণ্ডবোৰ ফ'ল' কৰিব লাগিব ঠিক আছে ৰিয়েল ৱৰ্ল্ডৰ মানুহৰ মাজত তুমি যদি নিজৰ ষ্টেটাছটো দেখাব বিচাৰিছা তুমি কি কৰিব লাগিব সেই ডিজিটেল ৱৰ্ল্ডতো অকণ হাই ফাইকৈ থাকিব লাগিব তুমি বোলে এই ইচোন হোৱাটছএপে নচলেচোন এই প্ৰিমিটিভ আৰে এই ফেচবুকত হেৰি নাই একাউণ্ট নাই ইনষ্টাগ্ৰাম নাই তোমাৰ ইনষ্টাগ্ৰাম নচলোৱা ক'ত থাকাহে তুমি এতিয়া তোমালোকে কেভত বাস কৰা নেকি তেনেকুৱা ধৰণৰ কোৱেশ্যনৰ সন্মুখীন হৈ যাবা গতিকে আজিকালি যদি তুমি ছ'চাইটিৰ ষ্টেণ্ডাৰ্ড ফ'ল' কৰিব বিচাৰিছা তোমাৰ ছ'চিয়েল মিডিয়া একাউণ্ট থাকিব লাগিব ইনষ্টাগ্ৰামৰ একাউণ্ট থাকিব লাগিব তাত ভাল পিকচাৰ প'ষ্ট দিব লাগিব তেতিয়াহে তাত যিমান দামী হাই ফাই প'ষ্ট দিবা সিমানে তোমাৰ ছ'চাইটিত ষ্টেণ্ডাৰ্ডটো বাঢ়ি গৈ থাকিব তো ছ'চাইটিৰ সেইটো যিটো এক্সপেক্টেশ্যন আছে ছ'চাইটিৰ যিটো ষ্টেণ্ডাৰ্ড আছে সেইটো মিট কৰিব গৈ পেলাই বহুত মানুহে নিজৰ লাইফটো ফেককৈ দেখাই থাকে বহুত মানুহে ৰিয়েল লাইফত ইমান ফাটাফাটি নহয় যিমান তেওঁলোক ছ'চিয়েল মিডিয়া লাইফত ফাটাফাটি দেখায় ঠিক আছে এটা ফেক লাইফ এটা তেওঁলোকে লিড কৰি থাকে জাষ্ট বিকজ তেওঁলোকে ছ'চাইটিৰ যিটো ষ্টেণ্ডাৰ্ড আছে সেইটো মিট কৰিব লাগে The desire to fit in and be part of social circles motivates them to join popular platform where their friends are already active. ঠিক আছে এনেকুৱা হয় লগৰবিলাক চবেই ফেচবুক ইউজ কৰিছে মই কিয় নকৰিম মোকো মোবাইল লাগে ময়ো ফেচবুকৰ একাউণ্ট খুলিম ময়ো ইনষ্টাগ্ৰাম চলাম তেনেকুৱা পিয়াৰ প্ৰেছাৰ কিছুমান থাকে ঠিক আছে চবেই মদ খায় মই কিয় মাল নাখাওঁ ময়ো মাল খাই পেলাই চাওঁ ময়ো মদ খাই পেলাই চাওঁ ময়ো চিগাৰেটটো হুপি চাওঁ কেনেকুৱা লাগে পিয়াৰ প্ৰেছাৰ পিয়াৰ ইনফ্লুৱেঞ্চ এণ্টাৰটেইনমেণ্ট এণ্ড কণ্টেণ্ট কনজাম্পশ্যন ছ'চিয়েল মিডিয়া প্লেটফৰ্ম অফাৰ এ ৱাইড ৰেঞ্জ অফ কণ্টেণ্ট এতিয়া ডুম স্ক্ৰলিং হৈ গৈছে মানে এতিয়া তুমি যদি 50টা ৰিল চোৱা 50টা ৰিল বা 50টা শ্বৰ্ট চোৱা তাত তুমি 50টা কাহিনী পাবা ইমান এণ্টাৰটেইনিং ক'ত পাবা তাত তুমি জমনি ভিডিঅ' পাবা ফানী ভিডিঅ' পাবা ইণ্টেলেকচুৱেল ভিডিঅ' পাব ঠিক আছে চব পাবা তুমি 50টা ৰিল চোৱা 50টা শ্বৰ্ট চোৱা 50টা কাহিনী পাবা পূৰা তোমাৰ ব্ৰেইনত পূৰা একদম ডপামিন ৰিলিজ হৈ থাকে মানে পূৰা ব্ৰেইনটো পূৰা মানে হাইলি মানে সেই সময়ত পূৰা এক্সাইটেড হৈ থাকে মানে যেতিয়া সেই স্ক্ৰীনটো এনেকৈ গুচি যায় ব্ৰেইনটোৱে মানে ভাবে এই কি হৈ গ'ল ইমান ধুনীয়া ডপামিন ৰিলিজ কৰি আছিলি ইমান ধুনীয়া লাগি আছিলে ক'ত তোৰ কিতাপ উলিয়াই ল'ব আহিছ পাতে কিতাপ পঢ়িবলৈ বৰ লাগিছে কিতাপ পঢ়ি আছা ডপামিন ৰিলিজ হোৱা নাই কিতাপ পঢ়িব মন নাযায় এক্সাৰচাইজ কৰিছা কিন্তু ডপামিন ৰিলিজ হোৱা নাই এক্সাৰচাইজ কৰিব মন নাযায় ঠিক আছে কিন্তু মোবাইলটোৰ স্ক্ৰীনখন আহি যোৱাৰ লগে লগে পূৰা ব্ৰেইনে ডপামিন ৰিলিজ কৰিব ঠিক আছে এক্সাইটিং চাই ভাল লাগিছে মোবাইলটো তুমি এডিকশ্যন হৈ গৈছে এৰিবই নোৱাৰা এতিয়া মোবাইলটো নোহোৱাকৈ থাকিবই নোৱাৰা কাৰণ মোবাইলটো চলিলে তোমাৰ ব্ৰেইনৰ পৰা ডপামিন ৰিলিজ কৰি আছে ঠিক আছে তো সেই ডপামিন ডিটক্স কৰিব লাগিব ডপামিনটো কণ্ট্ৰল কৰিব লাগিব
তো social media platform offer a wide range of content including videos, games and interactive features. ঠিক আছে বিভিন্ন ফিচাৰ্ছ আছে স্নেপশ্বট আছে তাত এনেকৈ এতিয়া ডগি কাণ লগাই ল'ব জিভা উলিয়াই ল'ব এইবিলাক কিমান ফিচাৰ্ছ আছে গমেই নাপাওঁ এইবিলাক নানা ধৰণৰ গেম আছে সেই গেমবোৰ পোৱা একদম 3D গেম খেলি পেলাই বহুত ভাল লাগে 3D গেম পোৱা একদম খেলি পেলাই বহুত ভাল লাগে একদম নিজেহে তুমি কণ্ট্ৰল কৰি আছা সেইটো সেই 3D গেমটো খেলোঁতে নিজৰ একদম পুৰা অৱতাৰ বনাব লাগে ঠিক আছে নিজৰ অৱতাৰটো কি কাপোৰ পিন্ধাম তাৰপিছত কি টুপি পিন্ধাম কি পেণ্ট পিন্ধাম কি জোতা পিন্ধাম বন্ধুকৰ স্কিন কি হ'ব কিমান টকা লাগিব তেনেকৈ কিমান ল'ৰা ছোৱালীয়ে নিজৰ মাক দেউতাকৰ বেংকৰ একাউণ্ট খালী কৰি দিছে বন্ধুকৰ স্কিন কিনিবৰ কাৰণে কিমান একাউণ্ট খালী কৰি দিছে হয়নে নহয় তেনেকুৱা ধৰণৰ উদাহৰণ ধেৰ আছে তো সেইবিলাক খেলি পেলাই কৰি পেলাই যিটো মজা পাবা কিতাপখন মিলিলে সেইটো মজা পাবা জানো তেনেকুৱা ধৰণৰ এণ্টাৰটেইনমেণ্ট ক'ত পাবা তো সেইকাৰণে কি হৈছে মোবাইলটোৰ পৰা স্ক্ৰীনৰ পৰা চকুটো নাঁতৰি ব্ৰেইনক অনলি সেই এণ্টাৰটেইনমেণ্টটো লাগি থাকে এডুকেশ্যনেল অপৰচুনিটিজ Some social media platform offer educational content and opportunities for learning. ঠিক আছে তো কিছুমান social media platform ইউটিউবতে আছে তো তেওঁলোকে এডুকেশ্যনেল কণ্টেণ্টবোৰ আগবঢ়াই থাকে ধূপ ৰাতি এক্সাম্পল হিচাপে দিছোঁ বা বহুত এডুকেশ্যন কণ্টেণ্ট আছে ষ্টাডি আইকিউ আছে বা যিকোনো হেৰি আছে এডুকেশ্যন কণ্টেণ্ট শিকিবৰ কাৰণে অপৰচুনিটি দি থাকে Children may use this platform to access educational resources, connect with experts and participate in online learning community. তো online learning community বহুত আছে অনলাইনতে মানুহে কিমান ডাঙৰ ডাঙৰ কোৰ্চ কৰি থাকে ৰাইট বিভিন্ন কোৰ্চ এটা অনলাইনত এভেইলেবল হৈছে ঠিক আছে ইউটিউবতো এভেইলেবল হৈছে ইউটিউবতে কথা আজিকালি টিচাৰ্ছ ডে বুলি ইউটিউবকহে হেৰি জনায় সম্ভাষণ জনায় ঠিক আছে শুভেচ্ছা জনায় ইউটিউবক থেংক ইউ ইউটিউব ইউ আৰ মাই ফেভৰেট টিচাৰ আমুক তামুক ইউটিউবৰ মানুহে কিমান কি শিকি আছে নিজৰ হবিটো ফ'ল' কৰিব শিকিছে তো ইউটিউবত কিমান বস্তু লাৰ্ণিং ৰিচ'ৰ্চেছ আছে সেইবোৰ শিকিব লাগে বাকীবোৰ প্লেটফৰ্মো আছে সেইবোৰ শিকিব লাগে ঠিক আছে AI ইউজ কৰিব লাগে নিজৰ পঢ়া শুনা কৰিবৰ কাৰণে নিজৰ পাৰ্চনেল গ্ৰ'থ কৰিবৰ কাৰণে পেৰেণ্টেল ইনফ্লুৱেঞ্চ এণ্ড পাৰ্মিশ্যন ইন মেনি কেছেছ চিলড্ৰেন গেইন এক্সেছ টু ছ'চিয়েল মিডিয়া উইথ দ্য পাৰ্মিশ্যন অৰ এনকাৰেজমেণ্ট অফ দেয়াৰ পেৰেণ্টছ তো পেৰেণ্টছৰ যিটো ইনফ্লুৱেঞ্চ আছে সেইটো মেইন পেৰেণ্টছে এটেনশ্যন দিব লাগিব পেৰেণ্টছ অকণমান ষ্ট্ৰিক্ট হ'ব লাগিব চব কৰি থাক কিন্তু 18 বছৰ হোৱালৈকে 16 বছৰ হোৱালৈকে ছ'চিয়েল মিডিয়া ইউজ কৰিব নালাগে মেট্ৰিকটো পাছ কৰি ল তাৰপিছত মোবাইল দি আছোঁ ছ'চিয়েল মিডিয়া চলাবি আৰু তেতিয়ালৈকে তই পঢ়া শুনাত ধ্যান দে যা দৌৰি আহগৈ অকণমান মোবাইলটো টিপি থাকিব নালাগে তো পেৰেণ্টছৰ যিটো ৰ'ল আছে সেইটো ভেৰি ইম্পৰ্টেণ্ট হয় চিলড্ৰেন অন ছ'চিয়েল মিডিয়া প্লেটফৰ্ম নিগেটিভ ইম্পেক্ট কি আছে ভায়োলেন্স ছ'চিয়েল মিডিয়া উইথ ইটছ আনফিল্টাৰ্ড কণ্টেণ্ট কেন ক্ৰিয়েট ভায়োলেণ্ট টেণ্ডেঞ্চিজ এমং চিলড্ৰেন Involving the child in a social media dispute may have unintended psychological consequences, potentially causing additional stress and harm. ঠিক আছে তো সেই ছ'চিয়েল মিডিয়া যিবোৰ কণ্টেণ্ট কনজামশ্যন কৰে সেইবোৰ এতিয়া কিছুমান 18+ কণ্টেণ্ট থাকে সেইবোৰ চিলড্ৰেনটোৱে কনজামশ্যন কৰিব নালাগে কাৰণ তাৰ ব্ৰেইনটো এতিয়ালৈকে সেইখিনি বুজি পাবলগীয়া হোৱা নাই সেইখিনি বুজি পাবলগীয়া তাৰ ইম'শ্যনটো ইমানখিনি ডেভেলপ হোৱা নাই সেইবোৰ যেতিয়া কনজামশ্যন কৰি থাকিব তেতিয়া কিছুমান সাইক'লজিকেল unintended psychological consequences দেখিবলৈ পোৱা যায় ঠিক আছে চাইবাৰ বুলিং young children especially girls are easily the victims of cyber bullying social media is the most probable source of such bullying pornography social media and pornography have close links the young minds of children can get easily addicted to the pornographic material affecting their academic life illegal betting social media sites host many illegal betting pages children can potentially get addicted to such financially dangerous activities এনেকুৱা ধৰণৰ ইলিগেল বেটিং এপত তেওঁলোকে বেটিং কৰিব গৈ পেলাই মা দেউতাকৰ একাউণ্ট খালী কৰি দিয়ে ঠিক আছে মেণ্টেল ইনষ্টেবিলিটি চিলড্ৰেন ষ্টাৰ্ট লিভিং ইন এ ভাৰ্চুৱেল ৱৰ্ল্ড লুকিং এট ছ'চিয়েল মিডিয়া কণ্টেণ্ট দিছ এফেক্টছ দেয়াৰ ফিউচাৰ মেণ্টেল পিচ এণ্ড ষ্টেবিলিটি সিহঁতে ডিজিটেল ৱৰ্ল্ডখনকে ছ'চিয়েল মিডিয়া ৱৰ্ল্ডখনকে ৰিয়েল ৱৰ্ল্ড বুলি ভাবিবলৈ থয় আমাৰ যিখন ৰিয়েল ৱৰ্ল্ড আছে সেইখন ৱৰ্ল্ডৰ কথা পাহৰিয়ে যায় সেইখন ৱৰ্ল্ডৰ কোনো মতলবেই নাই ঠিক আছে সেইখন ৱৰ্ল্ডতে সোমাই থাকে এতিয়া ভাৰ্চুৱেল ৱৰ্ল্ডত জীয়াই থকা নিচিনা হয় তাৰ কাৰণে তেওঁলোকৰ মেণ্টেল পিচ আৰু ষ্টেবিলিটি নাইকিয়া হৈ গৈছে ছ'চিয়েলাইজেশ্যন ছ'চিয়েল মিডিয়া ইজ নট এ ছাবষ্টিটিউট ফৰ ফিজিকেল ছ'চিয়েলাইজেশ্যন তো ফিজিকেলি ছ'চিয়েলাইজ হ'ব লাগে গৈ পেলাই দুয়োটা মানুহৰ লগত কথা পাতিব লাগে বন্ধুবৰ্গ বনাব লাগে খেলিব যাব লাগে ৰাইট খেলিব গ'লে এনেই বন্ধু বনি যায় কিন্তু ছ'চিয়েল মিডিয়া তাক কেতিয়াও ছাবষ্টিটিউট কৰিব নোৱাৰে ঠিক আছে তুমি অনলাইন ছ'চিয়েলাইজেশ্যন কৰিলে নহ'ব এক্সেছিভ ছ'চিয়েল মিডিয়া
use can affect a child's social life. তো social media চলাই তাৰ ৰিয়েল লাইফৰ এটাও বন্ধু নাই ঠিক আছে কেৱল social media ফলোৱাৰখিনি লৈ পেলাই কি ভাবিছে মোৰ লাইফত বহুত কিবা কিবি ঘটিলোঁ বহুত ফ্ৰেণ্ডছ বনাইছোঁ কিন্তু যেতিয়া প্ৰব্লেম হ'ব তাৰ পৰা এটাও নাহে false information social media is a hub for false information children can be brainwashed easily through propaganda তো আমি দেখিছোঁ হোৱাটছআপ ইউনিভাৰ্চিটি কিমান ফলছ ইনফৰ্মেশ্যন ফেলাই থাকে তাত ৰাইট তো সেইবোৰ জৰিয়তে চিলড্ৰেনবিলাকতো এতিয়া বুজিব পৰা হোৱা নাই তেওঁলোকক ব্ৰেইন ৱাছ কৰিবৰ কাৰণে ইজি হয় প্ৰপাগেণ্ডা ফেলাবৰ কাৰণে ইজি হয় ways to reduce negative effect of social media on children তো চিলড্ৰেনৰ ওপৰত social media যিটো নেগেটিভ ইফেক্ট আছে কেনেকৈ কমাম parental control parents must keep a watch over their children social media activity তো social media তেওঁলোকে একাউণ্ট খুলিছে একাউণ্টত কি পোষ্ট কৰিছে কি নাই কি চাইছে সেইবোৰৰ ওপৰত পেৰেণ্টছে অকণ চকু দিব লাগে পেৰেণ্টছ মাষ্ট উইন দ্য কনফিডেন্স অফ দেয়াৰ চিলড্ৰেন এণ্ড গাইড দেম আৰু তেওঁলোকে ইমান ধুনীয়াকৈ কথা পাতিব লাগিব যাতে চিলড্ৰেনবিলাকে ভালকৈ কথা পায় ভালকৈ কথাখিনি বুজি পায় ঠিক আছে আৰু চিলড্ৰেনখিনিকো ধুনীয়াকৈ বুজাব লাগিব ঠিক আছে চিলড্ৰেনৰ যিটো কনফিডেন্স আছে সেইটো পেৰেণ্টছে জিকিব লাগিব তেতিয়াহে পেৰেণ্টছে ভালকৈ গাইড কৰিব পাৰিব Digital education, it is the responsibility of the parents, teachers as well as authorities to inculcate digital education among children in order for them to use social media in beneficial way. এটা যিবোৰ ডিজিটেল ডিভাইচ আছে সেইবোৰ কেনেকৈ আমি নিজৰ ভালৰ কাৰণে ইউজ কৰিম সেইটো পেৰেণ্টছ বা টিচাৰে তেওঁলোকক শিকাব লাগিব ডিজিটেল এডুকেশ্যন দিব লাগিব ৰেগুলেশ্যন অফ ছ'চিয়েল মিডিয়া কোম্পানীজ মাষ্ট চেল্ফ ৰেগুলেট দেয়াৰ এক্টিভিটিজ অৰ দ্য গভৰ্ণমেণ্ট মাষ্ট মেক দেম ডু ছ'চিয়েল মিডিয়া যিবোৰ কোম্পানী আছে তেওঁলোকে যাতে যি টি তাত কণ্টেণ্টবোৰ প্ৰভাইড নকৰে শিশুসুলভ কণ্টেণ্টবোৰ প্ৰভাইড কৰে যিবোৰ শিশু এটা চাব পাৰে চাইল্ড এটাৰ কাৰণে চাইল্ড ফ্ৰেণ্ডলি কণ্টেণ্ট ঠিক আছে কিড ফ্ৰেণ্ডলি কণ্টেণ্টবোৰ হয় যে তেওঁলোকে তাত ৰেকমেণ্ড কৰে ঠিক আছে তেনেকুৱা ধৰণৰ নিজৰ কণ্টেণ্টটো তেওঁলোকে ৰেগুলেট কৰিব লাগিব কোনো ধৰণৰ হেড স্পীচ ঠিক আছে প্ৰপাগেণ্ডা তাত নেফেলাই তেনেকুৱা ধৰণৰ কণ্টেণ্টবোৰ ৰেগুলেট কৰিব লাগিব ছ'চিয়েল মিডিয়া কোম্পানীয়ে আৰু যদি ছ'চিয়েল মিডিয়া কোম্পানীবোৰে নকৰে তেনেহ'লে গভৰ্ণমেণ্টে সেই ছ'চিয়েল মিডিয়া কোম্পানীবোৰ ৰেগুলেট কৰিব লাগিব টেকন'লজি সলিউশ্যন ইনষ্টেড অফ ৰিলাইং solely on censorship the government and the intermediaries can invest in technology solution to tackle misinformation and fake news the fake newsক টেকল কৰিবৰ কাৰণে কি কয় চেঞ্চৰশ্বিপ লগাই দিয়ে আৰু গভৰ্ণমেণ্টে কি কৰিব লাগে কিছুমান ইণ্টাৰমিডিয়েট সহায়ত টেকন'লজিকেল সলিউশ্যন উলিয়াব লাগে ঠিক আছে নেক্সট টপিকটো হৈছে আমাৰ চাইল্ড লেবাৰ ইনভলভ চিলড্ৰেন এংগেজ ইন এনি ফৰ্ম অফ ৱৰ্ক পেইড অৰ আনপেইড ডেট ডিপ্ৰাইভছ দেম অৰ দেয়াৰ চাইল্ডহুড এণ্ড ইণ্টাৰফেয়াৰ্ছ উইথ দেয়াৰ এডুকেশ্যন ঠিক আছে এতিয়া ইয়াত কৈছে ভিচিয়াছ চাইকেল অফ পভাৰ্টি এণ্ড চাইল্ড লেবাৰ এতিয়া যিবোৰ মানুহ দুখীয়া হয় ল' ইনকাম আছে বিশেষকৈ গাঁও এৰিয়াত ঠিক আছে তেওঁলোকৰ এতিয়া কি হ'ব চিলড্ৰেনবিলাকক তেওঁলোকে পঢ়া শুনা দিব নোৱাৰিব তেওঁলোকক কি কৰিব এতিয়া কাম কৰিবলৈ পঠিয়াই দিব ঠিক আছে তো চিলড্ৰেনবিলাকে ফেমিলি ইনকামত সহায় কৰিবৰ কাৰণে কামত নিয়োজিত হয় ঠিক আছে আৰু সেইকাৰণে কি হ'ব স্কুল যাব নোৱাৰে তো স্কুলত তেওঁলোকৰ এনৰলমেণ্টটো বহুত কমি যায় ঠিক আছে আৰু সেই তেওঁলোকে চিলড্ৰেনবিলাকে যেতিয়া কাম কৰিবলৈ লয় তেতিয়া তেওঁলোকৰ যিটো ৱৰ্কিং কণ্ডিশ্যন আছে সেইটো যদি হেল্থি নহয় তেতিয়া তেওঁলোকৰ হেল্থৰ ওপৰত প্ৰভাৱ পৰে ঠিক আছে আৰু চিলড্ৰেনবিলাকে যেতিয়া কম বয়সতে কাম কৰিবলৈ শিকে তেতিয়া তেওঁলোকৰ প্ৰপাৰ স্কিল ছেট নাথাকে তো তেওঁলোকে আনস্কিল লেবাৰ হিচাপে তেওঁলোকে থাকি যায় ঠিক আছে আনস্কিল লেবাৰ হোৱাৰ লগে লগে তেওঁলোকে হাই পেইং জব নাপায় ঠিক আছে ল' পেইং জববোৰ কৰিয়ে তেওঁলোকে থাকিবলগীয়া হয় ঠিক আছে তেওঁলোকৰ ৱেজেছবোৰ বহুত কম হয় ৱেজেছবোৰ কম হোৱাৰ কাৰণে চেলেৰি কম হোৱাৰ কাৰণে তেওঁলোকে পভাৰ্টিৰ পৰা ওলাই আহিব নোৱাৰে সেই ল' পেইং জববোৰ লৈ পেলাই তেওঁলোকে পভাৰ্টিৰ মাজতে যেনে তেনে জীৱন কটাই থাকিব লাগে তো এটা ভিচিয়াছ চাইকেল হয় যে দুখীয়া মানুহ তো তেওঁলোকে নিজৰ ফেমিলি ইনকামত সহায় কৰিবৰ কাৰণে চাইল্ড লেবাৰত জড়িত হয় চাইল্ডত লেবাৰত জড়িত হোৱাৰ কাৰণে তেওঁলোকে এডুকেশ্যনটো কণ্টিনিউ কৰিব নোৱাৰে ঠিক আছে তো তেওঁলোকৰ ড্ৰপ আউট ৰেটটো বেছি আৰু তেওঁলোকে যিখিনি কাম কৰে সেইখিনি মিনিমেম স্কিল প্ৰয়োজন হয় তো তেওঁলোকে আনস্কিল লেবাৰ হিচাপে গণ্য কৰা হয় তেওঁলোকক আৰু আনস্কিল লেবাৰ হোৱাৰ কাৰণে তেওঁলোকৰ ৱেজেছ বা চেলেৰিটো বহুত কম হয় তো সেই ল' পেইং জববোৰ কৰি তেওঁলোকে যেনে তেনে পভাৰ্টিৰ মাজত দৌলা দুমটি খাই জীয়াই থাকে আৰু পভাৰ্টিৰ পৰা ওলাবই নোৱাৰে তো ভিচিয়াছ চাইকেল অফ পভাৰ্টি তাৰ লগত চাইল্ড লেবাৰৰ সেইটো ৰিলেশ্যন ঠিক আছে India harbors a significant issue of child labor with millions of children, particularly in rural areas, engaged in various forms of work.
2011 সেন্সাসৰ ডাটা এটাই কৈছে এপ্ৰক্সিমেটলি 10 মিলিয়ন ৱৰ্কিং চিলড্ৰেন এজ বিটুইন 5 to 14 years তো 5 পৰা 14 বছৰৰ ভিতৰত 2011 চনৰ সেন্সাসৰ মতে 10 মিলিয়ন চিলড্ৰেনে চাইল্ড লেবাৰত জড়িত হৈ আছে Despite a slight decline in child labor rates, India struggles to meet United Nations Sustainable Development Goal 8 to eliminate child labor by 2025. So, child labor to eliminate korbo kane India kintu ita struggle kori ase. Bonded labor, India leads globally in the number of children enduring bonded labor and slavery like condition. Bonded labor, poisa loi pele tonloko poisa di dibo, ebosor kane contact kori thodibo, ebosor kane kaam koribo lagibo. Bonded labor hoi gol tonlo. ঠিক আছে তো তাৰ কিন্তু ইণ্ডিয়া বন্ডেড লেবাৰৰ ক্ষেত্ৰত গ্লোবেলি নাম্বাৰ 1 হৈ আছে কি কি কাৰণত চাইল্ড লেবাৰবোৰ বাঢ়িছে এডুকেশ্যন গেপ মিলিয়নছ অফ চিলড্ৰেন আৰ আউট অফ স্কুল ক্ৰিয়েটিং এ পুল ভালনাৰেবল টু চাইল্ড লেবাৰ ইকনমিক ডাউনটাউন ইকনমিক ক্ৰাইচিছ এণ্ড লকডাউনছ reduce household income pushing families to rely on child labor for survival socio-economic challenges the return of migrant workers exacerbate existing issues COVID-19 ৰ migrant worker বিলাক দেশলৈ ঘূৰি আহিলে নিজৰ গাঁৱলৈ ঘূৰি আহিলে চহৰলৈ ঘূৰি আহিলে তাৰ কাৰণে কি হৈছে work force ৰ পৰিমাণ বহুত বাঢ়ি গৈছে job opportunity কম socio-economic challenges হৈ গৈছে ঠিক আছে job scarcity দেখা পাই গৈছে আৰু ইণ্ডিয়া ইকনমিক গ্ৰোথটো তেনেকুৱা জবলেছ গ্ৰোথ হৈছে আমি এটা ফ'ৰ্থ লাৰ্জেষ্ট ইকনমি হয় কিন্তু আমাৰ কি হৈছে জব ক্ৰিয়েশ্যন কৰিব পৰা নাই তো আমাৰ যেটো ডেমোগ্ৰাফিক ডিভিডেণ্ড আছে ৱৰ্কিং ফ'ৰ্চ আছে জবলেছ হৈ আছে বহুত পঢ়া শুনা কৰা কিন্তু তেওঁলোকৰ কি কৈছে লো পেইং জব লৈ পেলাই তেওঁলোকে সন্তুষ্ট থাকিবলগীয়া হৈছে ইকনমিক ক্লাইমেট ইণ্ডিয়াছ ইকনমিক শ্লো ডাউন এণ্ড ৰাইজিং আনএমপ্লয়মেণ্ট কণ্ট্ৰিবিউট টু দ্য প্ৰিভেলেঞ্চ অফ চাইল্ড লেবাৰ Digital disparity, limited access to the internet and digital devices hampers distance learning and forcing children into the alternative activities. So digital divide দেখিবলৈ পোৱা গৈছে গাঁৱৰ এলেকাবিলাকত কাৰেণ্ট নাথাকিব ইলেক্ট্ৰিচিটি কানেকশ্যন নাই ইণ্টাৰনেটৰ কানেকশ্যন নাথাকিব ঠিক আছে আৰু গাঁৱৰ মানুহবিলাকৰ মাজত পেপাৰ লেপটপ টেপ সেইবোৰো নাথাকিব তো তেওঁলোকৰ ডিজিটেল ডিভাইচৰ অভাৱ ইণ্টাৰনেট কানেক্টিভিটিৰ অভাৱ তাৰ কাৰণে কি হৈছে যেটো তেওঁলোকে অনলাইন লাৰ্নিং আছে হেতু হেম্পাৰ হৈ গৈছে COVID-19 ত তেওঁলোকে অনলাইন ক্লাছেছবোৰ কৰিব নোৱাৰা হৈ থাকিলে তো সেই 1-2 বছৰ তেওঁলোকৰ কি হ'ল পঢ়া শুনাৰ পৰা আঁতৰি আহিলে তো ড্ৰপ আউট ৰেটটো বহুত ইনক্ৰিজ হৈ গ'ল ঠিক আছে কাৰণ ডিজিটেল ডিভাইচে নাই কি অনলাইন ক্লাছ কৰিব তেওঁলোকে ঠিক আছে ডিসটেন্স লাৰ্নিং তেওঁলোকে শিকিবই নোৱাৰিলে তো তেওঁলোকে তেতিয়াই পঢ়া শুনাৰ পৰা আঁতৰি আহিলে আৰু বেলেগ কিবা কিবি কামত তেওঁলোকে নিজকে নিয়োজিত কৰিলে যিবোৰ আনস্কিল লেবাৰ হিচাপে গণ্য কৰা হ'ল তাৰ কাৰণে তেওঁলোকে salary বহুত কমকে পায় informal sector growth stringent labor laws incentivizes industries to hire contextual labor increasing vulnerability to child exploitation legislative gap outdated laws fail to address the severity of the issue and leaving children unprotected other factors economic insecurity lack of social safety nets and reduced household incomes further drive children from impoverished families into child labor the child labor ওপৰত the labor কৰিবলৈ যাওঁতে child বিলাকৰ ওপৰত কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিছে ইমান সৰুতে তেওঁলোকে কাম কৰিব যায় তো সেই child বিলাকৰ ওপৰত কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিছে চাইল্ডহুড ডিপ্ৰাইভেশ্যন নিজৰ শৈশৱটো হেৰুৱাই পেলাই child labor robs children of their childhood denying them both the right to education and leisure ঠিক আছে adult life lack of education and skills acquired due to child labor hinder opportunities for decent work in adulthood ঠিক আছে তোমরা সৰুতে কাম কৰিবলগীয়া হয় পঢ়া-শুনাও নাই পঢ়া-শুনা থাকিলে ভাল জব পাব স্কিলও নাই লো স্কিল আনস্কিল জব কিছুমান কৰিবলগীয়া হয় ঠিক আছে তো সেইকাৰণে তেওঁলোকৰ ভাল যিবোৰ স্কিল থকা জব আছে স্কিল জবও আছে তাত তেওঁলোকৰ অপৰচুনিটি নাপায় তো এডাল্ট লাইফটো তেওঁলোকৰ কি হয় পভাৰ্টি মাজত যায় health risk long hours and hazardous tasks expose child laborers to physical and mental health risks impeding their overall development red hole mining or child labor বিলাক দেখিবলৈ পোৱা যায় তাতে গবা হাজাৰডেছ কন্ডিশনৰ কাম কৰিব লগা হয় তাৰ কাৰণে তেওঁলোকে হেলথ ৰিস্ক দেখিবলৈ পোৱা যায় poverty cycle child labor perpetuates poverty by depriving children of education tapping families in a cycle of poverty across generation to generation by generation তেওঁলোক poverty মাজতে থাকি যায় national impact the presence of a large number of child laborers undermine the long-term economic growth and socio-economic well-being of the country.
গভৰ্ণমেণ্টে কি মেজাৰ লৈছে টু ইৰাডিকেট চাইল্ড লেবাৰ ইন ইণ্ডিয়া কনষ্টিটিউশ্যনেল মেণ্ডেটছ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন ফৰ চিলড্ৰেন of 6 to 14 years as a fundamental right under Article 21A. Prohibition of forced labor under Article 23. Protection of children from hazardous work under 14 years under Article 24. Ensure health and well-being of workers and children under Article 39. Legislative measures Child Labor Act 1986 or aisile Child Labor Act কি কইলে it prohibit child labor in hazardous industry যেবোৰ hazardous industry আছে সেইবিলাকত child labor prohibit কৰি থৈছে Child Labor Act 1986 amendment কইলে 2016 চনত and it bans child labor entirely and restrict adolescent work in hazardous occupation তো সেই child labor এখন যিখন 1986 ৰ আহিছিলে এখন 2016 চনত 2016 ৰ এমেন্ডমেন্ট কৰিলে আৰু চাইল্ড লেবাৰটো কি কৰিলে 14 বছৰ তলৰ কোনো ধৰণৰ ল'ৰা ছোৱালীকে চাইল্ড লেবাৰ হিচাপে তুমি নিয়োজিত কৰিব নোৱাৰা তো 14 বছৰ তলৰ ল'ৰা ছোৱালীবিলাকৰ চাইল্ড লেবাৰটো বেন কৰি দিলে আৰু 14 বছৰৰ পৰা ওপ আৰু 18 বছৰৰ ভিতৰত যিখিনি চিলড্ৰেনে কাম কৰে তেওঁলোকৰ কি হ'ল হাজাৰডেছ অকুপেশ্যনত ৰেষ্ট্ৰিকশ্যন আনি দিলে জুভেনাইল জাষ্টিস এক্ট 2000 চনত আনিছিলে Juvenile Justice Act এখন 2015 আহিছিলে ঠিক আছে তো এখনে কি কইলে it considers working children in need of care and protection যিবিলাকে চিলড্ৰেনে কাম কৰি আছে তেওঁলোক ভালকে কেয়াৰ হ'ব লাগিব ঠিক আছে আৰু প্ৰটেকশ্যন দিব লাগিব amendments to the SCST Act Prevention of Atrocities কিমান চনত আহিছিলে SCST এখন 1989 ত আহিছিলে it prescribe harsher punishment for the bonded labor and exploitation of children তো যোনে bonded labor আৰু চিলড্ৰেনৰ এক্সপ্লইটেশ্যন কৰে তেওঁলোকৰ এগেইনষ্টত কি হ'ব হাৰ্ছ পানিশমেণ্ট লোৱা হ'ব কলিকা আছে SCST Act 1989 পলিচি ইণ্টাৰভেনশ্যন কিছুমান আনিছে মনৰেগা এখন কেতিয়া আনিছিলে 2005 চনত আহিছিলে ইট প্ৰভাইডছ গ্যাৰাণ্টেড ৱেজ এমপ্লয়মেণ্ট টু ৰুৰেল ফেমিলিজ 100 দিনৰ কাৰণে কামৰ ৱৰ্ক গ্যাৰাণ্টি দিব তেওঁলোকক ৰাইট টু এডুকেশ্যন এক্ট 2009 মেক্স এডুকেশ্যন ফ্ৰী এণ্ড কম্পালচৰি Mid-day meal scheme incentivizes school attendance with meals. Upcoming national policy for domestic workers addresses child labor and ensures severe punishment for offenders. It is domestic worker ঘৰুৱা যিখিনি কাম কৰা মানুহ আছে ঠিক আছে সেইখিনি কাৰণে এটা নেশনাল লেভেলত পলিচি আনিছে তো নেশনাল পলিচি ফৰ ডমেষ্টিক ওয়াৰ্কাৰছে এটা কি হয় মই কৈছিলো ঘৰত সৰু ল'ৰা ছোৱালীবোৰ কাম কৰিবৰ কাৰণে লোৱা নাই চাইল্ড লেবাৰ কৰে তো নেশনাল পলিচি ফৰ ডমেষ্টিক ওয়াৰ্কাৰ আছে সেই চাইল্ড লেবাৰ বিলাকৰ যিবোৰ প্ৰবলেমছ আছে সেইটো এড্ৰেছ কৰিব আৰু যোনে চাইল্ড লেবাৰ নিয়োজিত কৰে 14 বছৰ তলৰ ল'ৰা ছোৱালী যোনে চাইল্ড লেবাৰ হিচাপে নিয়োজিত কৰে তেওঁলোকক সেভিয়াৰ পানিশমেণ্ট দিয়া হ'ব তো 14 বছৰৰ ল'ৰা ছোৱালী তলৰ ল'ৰা ছোৱালী এতিয়া চাইল্ড লেবাৰ এক্ট 2016 চনত এমেন্ডমেন্ট কৰিলে আৰু 14 বছৰ তলৰ ল'ৰা ছোৱালী সম্পূৰ্ণৰূপে চাইল্ড লেবাৰটো বেন কৰি দিলে তো 14 বছৰ তলৰ ল'ৰা ছোৱালী কোনো কাৰণত কামত লগাব নোৱাৰে আৰু 14 বছৰ ওপৰ হৈ গ'ল ঠিক আছে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন পালে 14 বছৰ ওপৰ যিখিনি আছে চিলড্ৰেন তেওঁলোকক কামত লগাব পাৰে কিন্তু তেওঁলোকৰ কেয়াৰ আৰু প্ৰটেকশ্যন তুমি দিব লাগিব ঠিক আছে ইণ্টাৰনেশ্যনেল কমিটমেণ্টছ ratified ILO International Labour Organization Convention in 2017 demonstrating commitment to eliminating child labor তো ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন এইটো কৈছে যে আমি চাইল্ড লেবাৰটো এলিমিনেট কৰিব লাগে আৰু ইণ্ডিয়া কৈছে ঠিক আছে আমি চেষ্টা কৰিম কিন্তু ইণ্ডিয়াত আকৌ 10 মিলিয়ন পিপলে 10 মিলিয়ন চিলড্ৰেন চাইল্ড লেবাৰৰ লগত জড়িত হৈ আছে নেশ্যনেল প্ৰজেক্টছ দ্য নেশ্যনেল চাইল্ড লেবাৰ প্ৰজেক্ট এণ্ড দ্য পেন্সিল প্লেটফৰ্ম ৱৰ্ক টুৱাৰ্ডছ ৰিহেবিলিটেটিং চাইল্ড লেবাৰাৰ্ছ তো যিবোৰ চাইল্ড লেবাৰৰ লগত জড়িত আছিলে তেওঁলোকক তাৰপৰা লৈ আহিব সেই আনহেলথি ৱৰ্কিং কণ্ডিশ্যনৰ পৰা লৈ আনি পেলাই তেওঁলোকক পঢ়া শুনা সুবিধা দিব ভাল ঘৰত থাকিবৰ কাৰণে দিব হেল্থ কেয়াৰ সুবিধা দিব ৰাইট যাতে তেওঁলোকে লাইফৰ ছেকেণ্ড ইনিংছটো ষ্টাৰ্ট কৰিব পাৰে এটা ভাল লাইফ এটা গঢ় তুলিব পাৰে এডুকেশ্যন সুবিধা দিব হেল্থ কেয়াৰ সুবিধা দিব স্কিল ডেভেলপমেণ্ট কৰিব যাতে কিবা এটা ইনকাম কৰি নিজৰ জীৱনটো ভালদৰে কটাব পাৰে NGO efforts, organizations like Bachpan Bachao Andolan, Care India and Child Rights and You actively work to eradicate child labor and protect children's rights. ঠিক আছে
ইউনিচেফে এটা হেৰি কৈছে ৰিপৰ্ট এটা দিছে ইউনিচেফে ৱৰ্ল্ড চিলড্ৰেন ৰিপৰ্ট 2024 তাত কৈছে যে এতিয়া ডেমোগ্ৰাফিক ট্ৰেনজিশ্যন চলি আছে গ্লোবেল চাইল্ড পপুলেশ্যন ইজ প্ৰজেক্টেড টু ষ্টেবিলাইজ এট এৰাউণ্ড 2.3 বিলিয়ন বাই 2050 2050 চনলৈকে চিলড্ৰেনৰ পপুলেশ্যন কিমান হ'ব 2.3 বিলিয়ন হৈ যাব ইণ্ডিয়া ইজ প্ৰজেক্টেড টু হেভ 350 মিলিয়ন চিলড্ৰেন বাই 2050 ইণ্ডিয়া 2050 লৈ 350 মিলিয়ন চিলড্ৰেন হৈ যাব accounting for 15% of global child population তো total global child population of 15% 2050 চনলৈ ইণ্ডিয়াতে থাকিব থাকিব climate risks nearly half the world children by 1 billion children কি হৈছে বৰ্তমান they are facing high risks of climate and environmental hazard climate change হৈছে তাৰ ফলত যিখিনি ৰিস্ক আহিছে তাৰ কাৰণে চিলড্ৰেন বিলাকো বহুত ভালনাৰেবল হৈ গৈছে India ranks 26th in the Children's Climate Risk Index. Climate change of ফলত এটা চিলড্ৰেন বিলাকৰ যেটো ৰিস্ক হয় যেটো ৰিস্কৰ সন্মুখীন হৈছে হেতু ওপৰ ইনডেক্স উলিয়াছে ইউনিসেফে তো সেই চিলড্ৰেনছ ক্লাইমেট ৰিস্ক ইনডেক্সত ইণ্ডিয়া ranks at 26 with children facing acute climate risks. Frontier technology digital divide remains a challenge in realizing the benefits of frontier technologies like artificial intelligence etc. digital divide to এটা বহুত বেছি over 95% of people in high income countries are connected to the internet compared to the 26% in low income country so Indiaৰ দৰে low income country বিলাকত মাত্ৰ 26% মানুহে ইন্টাৰনেটৰ লগত কানেক্টেড হৈ আছে আমি POCSO খনৰ বিষয়খন পঢ়িম protection of children from sexual offences rule 2020 ঠিক আছে এনে POCSO খন আছিল 2012 চনত কিন্তু 2020 চনত এমেন্ডমেন্ট কৰা হৈছে এখন নিউজত আছিল তাৰ কি প্ৰভিজন বোৰ কি mandatory police verification of school and care home staff তো স্কুল বিলাকৰ পুলিশ ভেৰিফিকেশন তো mandatory কৰি দিলে procedures to report sexual abuse material such as pornography and imparting as appropriate child rights education তো as appropriate child rights education দিয়া হ'ব pornography দৰে sexual abuse material বিলাক তেওঁলোকে নাইকিয়া কৰিব তো pornography তেওঁলোকে child pornography না প্ৰডিউস কৰিব পাৰিব না ষ্টৰেজ কৰিব পাৰিব না ডিস্ট্ৰিবিউট কৰিব পাৰিব সম্পূৰ্ণ বেন আন্ডাৰ POCSO Act ঠিক আছে আৰু স্কুল বিলাকো এজ এপ্ৰোপ্ৰিয়েট চাইল্ড এডুকেশ্যন দিব লাগিব The state government has been asked to formulate a child protection policy based on the principle of zero tolerance to violence against children তো চিলড্ৰেনৰ এগেইনষ্টত চাইল্ডৰ এগেইনষ্টত যিখিনি ভায়োলেন্স হয় সেইবোৰৰ প্ৰতি আমি জিৰো টলাৰেন্স এটিটিউড লম The central government and every state government shall provide periodic training including orientation program, sensitization workshop and free refresher courses to all persons whether regular or contextual becoming in contact with the children to sensitize them about child safety and protection. তো শিশুবিলাকক তেওঁলোকৰ সেফটি আৰু প্ৰটেকশ্যনৰ কাৰণে orientation program পাতিব কোনে পাতিব সেন্ট্ৰেল গভৰ্নমেন্ট বা ষ্টেট গভৰ্নমেন্টে পাতিব স্কুলবিলাকত sensitization workshop patibo refresher courses patibo the central and state government have been asked to prepare as appropriate educational material and curriculum for children to children bilakor karone as appropriate educational material or curriculum ready koribo karone central or state government ok অনুৰোধ কৰা হৈছে children in street situation ঠিক আছে তো এটা ষ্ট্ৰীটত ৰাস্তাৰ কাষত যে আমি দেখো সৰু সৰু ল'ৰা ছোৱালীবোৰ যিবিলাকে ৰাস্তাৰ কাষত তেওঁলোকে কিবা বস্তু বেছি থাকে ঠিক আছে বা তেওঁলোকে ভিক্ষা মাগি থাকে তো তেনেকুৱা ধৰণৰ ষ্ট্ৰীট চিটুৱেশ্যনত থকা চিলড্ৰেনবিলাকৰ কাৰণে কি কি প্ৰভিজন আছে টু এইড দ্য ৰিহেবিলিটেশ্যন অফ চিলড্ৰেন ইন দ্য ষ্ট্ৰীট চিটুৱেশ্যন দ্য নেশ্যনেল কমিশ্যন ফৰ দ্য প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ NCPCR has introduced a children in street situation application under the Bal Swaraj portal to NCPCR Bal Swaraj portal to anise aru street ot thoka jibu children ase teolukor jate bhal dore care lo pae protection dio pae ta kane children in street situation application to app to teluke bonaise to NCPCR Bal Swaraj portal to anise tar eta application anise children in street situation jate street ot thoka children bilakor tenuke care or protection dibo pare
Key provision, it is used to track the rescue and rehabilitation of children who are living on the streets by collecting data from all the states and union territories. ইমান কেইখন state আৰু union territory ষ্ট্ৰীটত যিবোৰ চিলড্ৰেনে বসবাস কৰি আছে সিহঁতৰ ৰেস্কিউ কৰিব লাগিব আৰু ৰিহেবিলিটেশ্যন কৰিব লাগিব ঠিক আছে অপেন শেল্টাৰ্ছ কাউন্সেলিং মেডিকেল কেয়াৰ স্পন্সৰশ্বিপ এডিকশ্যন ৰিকভাৰী প্ৰগ্ৰেম এটা মই দেখোঁ সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকে কোলা পলিচেণ্টাৰ ল'ব তাত তেওঁলোকে কি লয় নাজানো মাজৰ স্কুল ডেণ্ডাইড লৈ পেলাই এনেকৈ শুনি থাকে নিচা কৰি থাকে মানে ঠিক আছে তো এনেকুৱা ধৰণৰ এডিকশ্যনৰ পৰা ৰিকভাৰী প্ৰগ্ৰেম কৰিব এডুকেশ্যনেল ছাৰ্ভিচেছ দিব লিগেল পেৰালিগেল ছাৰ্ভিচেছ দিব ভলেণ্টিয়াৰিং এণ্ড আদাৰ ফৰ্মছ অফ এছিষ্টেঞ্চ আৰ অল পচিবল দ্য প্লেটফৰ্ম প্ৰাইমেৰী পাৰ্পজ ইজ টু গেডাৰ ডাটা হুইচ ইজ দেন ৰিপৰ্টেড টু দ্য ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন অফিচাৰ চ' দে কেন টেক দ্য এপ্ৰপ্ৰিয়েট একশ্যন তো আমি ৰিচেণ্টলি APSA চাইল্ড ডেভেলপমেণ্ট অফিচাৰ কিছুমান ৰিক্ৰুটমেণ্ট কৰিছিলে ৰাইট কিহৰ কাৰণে এইবোৰ কৰিবৰ কাৰণে যাতে সেইখন ডিষ্ট্ৰিক্টৰ যিখিনি এবাণ্ডন চাইল্ড আছে ঠিক আছে ৰানএৱে চাইল্ড আছে অৰফেনেজ চাইল্ড আছে তেওঁলোকৰ কেয়াৰ লয় প্ৰটেকশ্যন দিয়ে ষ্ট্ৰীটত যিবোৰ চাইল্ডে বসবাস কৰে তেওঁলোকৰ ৰেস্কিউ কৰে ৰিহেবিলিটেশ্যন কৰে তেওঁলোকৰ এডিকশ্যন ৰিকভাৰী প্ৰগ্ৰেমবোৰ ইমপ্লিমেণ্ট কৰিব পাৰে তেওঁলোকক মেডিকেল কেয়াৰ দিয়ে তেওঁলোকক এটা চেল্টাৰ দিয়ে তাত তেওঁলোকক কাউন্সেলিং দিয়ে ঠিক আছে এডুকেশ্যনেল ছাৰ্ভিচেছবোৰ দিয়ে এডুকেশ্যনেল অপৰচুনিটি দিয়ে ঠিক আছে স্কিল অপৰচুনিটি দিব পাৰে স্কিল ডেভেলপমেণ্ট কৰিব পাৰে যাতে তেওঁলোকে নিজৰ এটা ছেল্ফ এমপ্লয়মেণ্টত জড়িত হৈ থাকিব পাৰে বা লিভলিহুড অপৰচুনিটি তেওঁলোকে ক্ৰিয়েট কৰিব পাৰে সেইবোৰ দায়িত্ব কাৰ হয় ডিষ্ট্ৰিক্ট চাইল্ড প্ৰটেকশ্যন অফিচাৰ Norms to protect kids working in OTT platform. তো OTT over the top আমি যিবোৰ OTT প্লেটফৰ্ম আছে সেইবোৰ আমি চাই থাকোঁ ঠিক আছে নেটফ্লিক্স এমেজন প্ৰাইম সেইবোৰ OTT প্লেটফৰ্ম হয় তাত যিবোৰ কিডছে কাম কৰে তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে কি কি নৰ্ম আছে দ্য NCPCR has issued new guidelines to protect the rights of children working in the entertainment industry তো এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী যিবোৰ চাইল্ডে কাম কৰে আমি চাইছিলোঁ হেৰি পটাৰ তাত তোমাৰ সিহঁতে সৰু সৰু বাচ্চাবোৰৰ তাত মুভিখন এক্টিং কৰিছিলে ৰাইট তো সেই যিবোৰ এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী আছে ছ'চিয়েল মিডিয়া আছে OTT প্লেটফৰ্মত কাম কৰা চিলড্ৰেন আছে সিহঁতৰ ৰাইটটো প্ৰটেক্ট কৰিবৰ কাৰণে NCPCR কি কৰিছে গাইডলাইন উলিয়াইছে তাৰ কি প্ৰভিজনবোৰ কি কি দ্য গাইডলাইনছ এক্সপাণ্ড দ্য স্ক'প টু কভাৰ various forms of commercial entertainment involving children. They address child protection, health, mental health, and the producer's responsibilities, the role of guardians, and income protection for children. The guidelines require permission from the district magistrate, disclaimers against abuse or exploitation, and provision for the child's education. So, সেই এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীবিলাকত যিবোৰ চিলড্ৰেনে ৱৰ্ক কৰি আছে কাম কৰি আছে সিহঁতৰ এডুকেশ্যনটোৰ কাৰণে কোনো কাৰণত সিহঁতৰ এডুকেশ্যনটো কম্প্ৰমাইজ হ'ব নোৱাৰিব তেওঁলোকক কোনো ধৰণৰ এবিউজ কৰিব নোৱাৰিব ভালকৈ এক্টিং কৰা নাই বুলি গালি দি আছে বোলে নহ'ব এবিউজ কৰিব নোৱাৰিব ভালকৈ বুজাব লাগিব কেনেকৈ এক্টিং কৰিব লাগে কি কেনেকুৱা ধৰণৰ তেনেকুৱা যিবোৰ প্ৰডিউচাৰ আছে বা ডাইৰেক্টৰ আছে তেওঁলোকক ভালকৈ বুজাব লাগিব ঠিক আছে এক্সপ্ল'টেশ্যন কৰিব নোৱাৰিব আৰু তেওঁলোকে কি হৈছে কোনোবা এজনী চিলড্ৰেনক তেনেকুৱা ধৰণৰ এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীত বা কোনোবা মুভি ৱেব ছিৰিজত কাষ্টিং কৰিছে তেন্তে ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব ঠিক আছে তো সেই এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীত কাম কৰা চিলড্ৰেনবিলাকৰ ৰেছপনচিবিলিটি কোনে ল'ব লাগিব প্ৰডিউচাৰ ডাইৰেক্টৰে ল'ব লাগিব যাতে তেওঁলোকক চিলড্ৰেনবিলাকক যিটো ইনকাম প্ৰটেকশ্যন দিয়ে হেল্থ মেণ্টেল হেল্থ ফিজিকেল হেল্থৰ প্ৰটেকশ্যন দিয়ে ঠিক আছে তেওঁলোকৰ এডুকেশ্যনৰ কোনো কাৰণত কম্প্ৰমাইজ নকৰে আৰু তেওঁলোকক কোনো ধৰণৰ এবিউজ নকৰে এক্সপ্লইটেশ্যন নকৰে ঠিক আছে আৰু এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীত চিলড্ৰেনবিলাকক কাষ্টিং কৰাৰ আগতে ৰিক্ৰুটমেণ্ট কৰাৰ আগতে ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেটৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব আৰু যিবোৰ মানে কণ্টেণ্ট ক্ৰিয়েশ্যনত চিলড্ৰেনক ইনভলভ কৰায় সেই কণ্টেণ্টবোৰ সদায় ফেমিলি ফ্ৰেণ্ডলি হ'ব লাগিব ঠিক আছে তাত কোনো ধৰণৰ এবিউচিভ কণ্টেণ্ট দিবলৈ নহ'ব তো চিলড্ৰেনবিলাকক ইনভলভ কৰা কণ্টেণ্টবিলাক কি হ'ব লাগিব সদায় ফেমিলি
এণ্টাৰপ্ৰাইজৰ নিচিনা হ'ব লাগিব ফেমিলি অৰিয়েণ্টেড বা ফেমিলি ফ্ৰেণ্ডলি কণ্টেণ্টবিলাকৰ বনাওঁতেহে চিলড্ৰেনবিলাকক তাত কাষ্টিং কৰিব পাৰিব দ্য গাইডলাইনছ অলছ' ইনক্লুড পেনাল্টিজ ফৰ ভায়োলেশ্যন যদি এইটো ভায়োলেট কৰে তেনে পেনাল্টি ভৰিব লাগিব দ্য ছিগনিফিকেঞ্চ অফ দিছ গাইডলাইনছ লাইজ ইন দ্য নীড টু কভাৰ দ্য ইনক্ৰিজিং ইনফ্লুৱেঞ্চ অফ ছ'চিয়েল মিডিয়া এণ্ড OTT প্লেটফৰ্ম protect children from exploitation and ensure compliance with existing acts Juvenile Justice Act 2015 Child Labor Amendment Act 2016 ঠিক আছে তাতো কৈছে 14 বছৰ তলৰ ল'ৰা ছোৱালী তোমালোকে এমপ্লয় কৰিবই নোৱাৰা আৰু তাৰ ওপৰখিনি কৰিলেও তুমি কেয়াৰ আৰু হেৰি ল'ব লাগিব প্ৰটেকশ্যন ল'ব লাগিব Protection of Children from Sexual Offences Act 2012 and Information Technology Act 2021 IT Act 2000 চনত আহিছিলে কিন্তু IT Act Intermediary Guidelines and Digital Media Ethics Code এইটো আহিছিল 2021 ত নেক্সট টপিকটো হৈছে নিউ প্ৰগ্ৰাম ছাপোৰ্ট চিলড্ৰেন উইথ ডিছেবিলিটিজ ইন অংগনৱাড়িজ ঠিক আছে অংগনৱাড়ীবিলাকত যিবোৰ ডিছেবল চিলড্ৰেন আছে তেওঁলোকক ছাপোৰ্ট কৰিবৰ কাৰণে নতুনকৈ প্ৰগ্ৰাম এটা আনিছিলে আৰু সেই প্ৰগ্ৰামটো কোনে আনিছে দ্য মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ঠিক আছে The Ministry of Women and Child Development has launched a nationwide initiative to aid children with disabilities in Anganwadis. Named the National Outreach Program on the Anganwadi Protocol, it embraces a social inclusion model and aligned with the POCSO Abhiyan Nutrition Mission. So POCSO Abhiyan jito Nutrition Mission asile, hetu loga align korise aru National Outreach Program to anise. Jate সেই অংগনৱাড়ীবিলাকত যিবোৰ ডিছেবল চিলড্ৰেন আছে তেওঁলোককো ছাপোৰ্ট দিব পৰা যায় তাৰ কি ফিচাৰ্ছবোৰ কি আৰ্লি ডিটেকশ্যন অংগনৱাড়ী ৱৰ্কাৰ্ছ উইল ৰিচিভ ট্ৰেইনিং টু আইডেণ্টিফাই চাইন্স অফ ডিছেবিলিটিজ ইন চিলড্ৰেন ঠিক আছে তো অংগনৱাড়ী ৱৰ্কাৰবিলাকক কি কৰিব তেওঁলোকক ট্ৰেইনিং দিব যাতে তেওঁলোকে যিবোৰ এটা চিলড্ৰেনবিলাকৰ ডিছেবিলিটিটো সোনকালে ধৰা পেলোৱাটো ইজি কাম নহয় ঠিক আছে বহুতকেইটা চিলড্ৰেন যেতিয়া ডাঙৰ হ'ব 10 বছৰ হ'ব 12 বছৰ হ'ব তেতিয়াহে গম পোৱা যায় যে চিলড্ৰেনৰ কিবা ডিছেবিলিটি আছে তো আৰ্লি ডিটেকশ্যন কৰিবৰ কাৰণে অংগনৱাড়ী ৱৰ্কাৰবিলাকক কি কৰিব ট্ৰেইনিং দিয়া হ'ব ইনক্লুচিভ এক্টিভিটিজ চিলড্ৰেন উইথ ডিছেবিলিটিজ উইল বি এনকাৰেজড টু পাৰ্টেক ইন কমিউনিটি ইভেণ্টছ এলংচাইড পিয়াৰ্ছ উইথ ছাপোৰ্ট এক্সটেণ্ডেড টু এম্পাৱাৰ দেয়াৰ ফেমিলিজ ঠিক আছে তো যিবোৰ ডিছেবল চিলড্ৰেন আছে তেওঁলোকক এনকাৰেজ কৰিব যাতে তেওঁলোকে কমিউনিটি যিবোৰ ইভেণ্ট আছে সেইবোৰত তেওঁলোকে কি কৰে পাৰ্টিচিপেট কৰে তেতিয়া তেওঁলোকৰ ছ'চিয়েলি ইণ্টাৰেকশ্যনবোৰ বাঢ়িব ঠিক আছে তেওঁলোকৰ মনত এটা যিটো ভয় সোমাই আছে লাজ সোমাই আছে যে আমি অকণ ডিছেবল হয় সেইকাৰণে আমাক ছ'চাইটিয়ে একচেপ্ট নকৰিব সেই ভয়টো নাইকিয়া হ'ব ঠিক আছে আৰু ছ'চাইটিৰ ফালৰ পৰা ছাপৰ্টটো আহিব লাগিব তেতিয়াহে সেই ডিছেবল চিলড্ৰেনবিলাকে এটা কনফিডেঞ্চ হ'বলৈ সক্ষম হ'ব ৰেফাৰেল নেটৱৰ্ক আশা ANM হেল্থ ৱৰ্কাৰ্ছ আশা ফুল ফৰ্মটো হ'ল এক্ৰেডিটেড ছ'চিয়েল হেল্থ এক্টিভিষ্ট তো আশা ৱৰ্কাৰবিলাকে কি কৰিব লাগিব আৰু যিখিনি ৰাষ্ট্ৰীয় বাল স্বাস্থ্য কাৰ্যক্ৰম আছে RBSK ৰাষ্ট্ৰীয় বাল স্বাস্থ্য কাৰ্যক্ৰম সেই প্ৰগ্ৰেমটোত আণ্ডাৰ কি কৰিব লাগিব সেই ডিছেবল চিলড্ৰেনবিলাকক স্পেচিয়েল ফেচিলিটি প্ৰভাইড কৰিব লাগিব ঠিক আছে This initiative complements the National Curriculum Framework for Foundational Stage 2022, emphasizing inclusive education for all children. তো ডিছেবল চিলড্ৰেনবিলাকৰ এডুকেশ্যনৰ অপৰচুনিটি পাব লাগিব ঠিক আছে তাৰ কাৰণে কি কৰিছিলে নেশ্যনেল লেভেলত এটা কাৰিকুলাম বনাইছিলে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ ফাউণ্ডেশ্যনেল ষ্টেজ 2022 লাষ্ট টপিকটো হৈছে আমাৰ উমিডৰ ফুল ফৰ্মটো হৈছে আণ্ডাৰষ্টেণ্ড মটিভেট মেনেজ এম্পেথাইজেছ এম্পাৱাৰ এণ্ড ডেভেলপ তো উমিড সেইটো এটা কি কৰিছিলে স্কুলবিলাকত ষ্টুডেণ্টবিলাকে যাতে ছুইচাইড নকৰে তাৰ কাৰণে এটা গাইডলাইন আনিছিলে তো সেই উমিড গাইডলাইনটো আনিছিলে ইউনিয়ন মিনিষ্ট্ৰী অফ এডুকেশ্যনে ঠিক আছে দ্য উমিড গাইডলাইনছ ৰিলিজ বাই দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ এডুকেশ্যন টাইটেল উমিড Understand, motivate, manage, empathize, empower and develop aim to address student suicides in school by enhancing sensitivity, understanding and support for students with a focus on well-being of every child. ঠিক আছে তো স্কুলবিলাকত যাতে ষ্টুডেণ্টবিলাকৰ ছুইচাইডৰ ঘটনাবোৰ প্ৰিভেণ্ট কৰিব পৰা যায় তাৰ কাৰণে এডুকেশ্যন মিনিষ্ট্ৰীয়ে উমিড স্কিমটো আনিছিলে
key component of the guideline to UMMEEDৰ guideline কি formation of school wellness team তো প্ৰত্যেকখন স্কুলত এটাকে স্কুল wellness team এটা তেওঁলোকে কনস্টিটিউট কৰিব লাগিব it will be led by the school principal তো সেই স্কুল wellness team to leader কোন হ'ব school principal হ'ব these teams will be trained to handle crisis situation and provide immediate support to students exhibiting signs of self harm তো যিবোৰ ষ্টুডেণ্টে সেলফ হাৰ্মৰ দৰে সাইনবোৰ দেখায় তো তেওঁলোকক ইমিডিয়েট সাপোর্ট দিব কাৰণে তোমাৰ স্কুল ওয়েলনেস টিমটো থাকিব Teacher and family orientation annual orientations will be conducted for teachers and family members to raise awareness about student suicide and build capacity among various stakeholders তো orientation programবোৰ পাতি থাকিব তাত টিচাৰ বিলাক আহিব ফ্যামিলি মেম্বাৰ বিলাক আহিব ঠিক আছে তো তেওঁলোকে কি কৰিব ষ্টুডেণ্টৰ যিটো সুইসাইডৰ টেন্ডেন্সি আছে তাৰ ওপৰত তেওঁলোকে কথা পাতিব এৱাৰনেছ আনিব ৰাইট Response to warning signs specific actions are outlined for school individuals or members of the wellness team when encountering students displaying warning signs or attempting self harm তো যিবোৰ ষ্টুডেণ্টে সেলফ হাৰ্ম কৰিবৰ কাৰণে এটেম্প কৰিব তে আমাৰ যেতিয়া স্কুলত পঢ়ি আছিলোঁ বহুত ষ্টুডেণ্টে কি কৰিছিলে প্ৰপ'জ কৰিব ছোৱালীক যদি প্ৰপ'জ নকৰিলে বেট এখন লৈ পেলাই গোটেই হাতখন কাটি দিয়ে তো তেনেকুৱা ধৰণৰ সেলফ হাৰ্ম কৰা আমি দেখিবলৈ পাইছিলোঁ তো তেনেকুৱা ধৰণৰ যদি ষ্টুডেণ্টবিলাকে সেলফ হাৰ্ম কৰাৰ এটেম্প কৰে বা তেনেকুৱা ধৰণৰ সাইনবোৰ্ড ডিসপ্লে কৰে তেতিয়া সেই স্কুল ওয়েলনেস টিমবিলাকে হেতু কি কৰিব ইমিডিয়েট সাপোর্ট দিব আৰু তেনেকুৱা ধৰণৰ ক্ৰাইসিস সিচুৱেশনবোৰ হ্যান্ডেল কৰিব ঠিক আছে আৰু সেই ওয়েলনেস টিমটোৱে ষ্টুডেণ্টক এনকাৰেজ কৰিব যাতে তেনেকুৱা ধৰণৰ সেলফ হাৰ্মৰ এটেম্পবোৰ নকৰে Destigmatization of mental health issues. Schools are encouraged to destigmatize mental health concerns through activities like storytelling, rallies, posters, exhibition, and other initiatives. So, schooler ল'ৰা-ছোৱালী বিলাককে কি কৰিব লাগে মেণ্টেল হেলথ ইস্যু ওপৰত যাতে এৱাৰনেছ আনিব লাগে সিহঁতকে ৰেলি উলিয়াবৰ কাৰণে ক'ব লাগে তো সেই ষ্টুডেণ্টবিলাকে যেতিয়া মেণ্টেল হেলথ ইস্যু ওপৰত ৰেলি উলিয়াব তেওঁলোকৰ মাজত এৱাৰনেছ আহিব ঠিক আছে পোষ্টাৰ লৈ ঘূৰি ফুৰিব এক্সিবিশনবোৰ তেওঁলোকে যেতিয়া এক্সপ'জাৰ পাব মেণ্টেল হেলথ ইস্যুৰ ওপৰত অলৰেডি বহুতখিনি ৰেলি উলিয়াই থাকে এক্সিবিশন পাতি থাকে তাত যেতিয়া ষ্টুডেণ্টবিলাক যাব তাৰ এক্সপ'জাৰ পাব তেতিয়া কি হ'ব সমাজত যিটো ষ্টিগমা আছে ছ'চিয়েল ষ্টিগমা আছে মেণ্টেল হেলথক লৈ পেলাই সেইটো নাইকিয়া হ'ব আমাৰ যেনেকৈ ফিজিকেল হেলথটো আমি কেয়াৰ ল'ব লাগে তেনেকৈ যে আমি মেণ্টেল হেলথটো কেয়াৰ ল'ব লাগে তো মেণ্টেল হেলথটো ইণ্ডিয়াত কি হ'ব নৰ্মেলাইজ হৈ যাব ছেফটি মেজাৰ্ছ Practical safety measures and including locking empty classroom and ensuring well-lit school premises are recommended to create a safe environment for students. তো এটা কি হয় বহুতখিনি গাৰ্ল ষ্টুডেণ্টে তেওঁলোকৰ যেতিয়া আন্ধাৰ এৰিয়া থাকে তাত তেওঁলোকৰ কেতিয়াবা ফিজিকেল হেৰাছমেণ্ট হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে গতিকে গোটেই স্কুলখনত লাইটৰ ব্যৱস্থাটো ভালকৈ কৰিব লাগিব যাতে তাত গাৰ্ল ষ্টুডেণ্টবিলাকে এটা ছেফ এনভাইৰনমেণ্ট ফিল কৰে ঠিক আছে নিজৰ সেফটিটো ফিল কৰে আৰু যিবোৰ এমটি ক্লাছেছ আছে সেইবোৰ লক কৰি থৈ দিব লাগে ঠিক আছে সেই এমটি ক্লাছেছৰে হয়তো বহি পেলাই কিছুমান এডিকশ্যনৰ নকৰিবলগীয়া কাম ৰেষ্ট্ৰিক্টেড কামবোৰ কৰি থাকে গতিকে সেই ষ্টুডেণ্টবিলাকে যাতে স্কুলৰ ভিতৰত অকণমান ছেফটি ফিল কৰে তাৰ কাৰণে কিছুমান প্ৰেক্টিকেল ছেফটি মেজাৰ্ছ ল'ব লাগিব আৰু স্কুলখনত এটা ছেফ এনভাইৰনমেণ্ট দিব পাৰিব লাগিব ঠিক আছে এটা চিলড্ৰেনৰ ওপৰত ইমানখিনি আছিলে এটা সৰুকৈ টপিক এটা দিছে জাষ্ট নোট এটা ৰাইট টু এডুকেশ্যন এণ্ড চিলড্ৰেন ইয়াৰ ওপৰত তোমাৰ UPSC 2022 কুৱেশ্যন কৰিছিলে দ্য ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট 2009 aim to provide quality education to children between the ages of 6 to 14. However, despite its progressive approach, it falls short in promoting incentive-based system and creating awareness about the significance of education. Incentive-based system কি হয় The Act emphasizes free education but lacks comprehensive strategies to incentivize attendance and learning. The free education দিব বুলিতো কৈছে ঠিক আছে টেক্সট বুকো ফ্ৰীকৈ দিব ড্ৰেছ পোছাকো ফ্ৰীকৈ দিব কিন্তু কি হৈছে ফ্ৰীতে পোৱা বস্তুবোৰকো মানুহে নেগলেক্টহে কৰে তো এটা গভৰ্ণমেণ্ট স্কুলত ফ্ৰী এডুকেশ্যন দি আছে কিন্তু কি কৈছে ল'ৰা ছোৱালীবোৰ গভৰ্ণমেণ্ট স্কুলত এনৰলমেণ্ট নকৰে পাব্লিক স্কুলত এনৰলমেণ্ট নকৰে প্ৰাইভেট স্কুলতহে তেওঁলোকক এডমিশ্যন দিয়ে ঠিক আছে তাৰ কাৰণে কি হৈছে এটেণ্ডেঞ্চটো কম হৈছে এনৰলমেণ্টটো কমিছে
While it mandates free education, it does not encourage children's active participation through rewards or recognition. তো যিবোৰ ষ্টুডেণ্টে ফ্ৰী এডুকেশ্যন পোৱাৰ স্বত্তেও তেওঁলোকে ডেইলি স্কুল আহি আছে, তেওঁলোকক কোনো ধৰণৰ ৰিৱাৰ্ড আগনবঢ়ায়, ৰেকগনেশ্যন নিদিয়ে, তো চিলড্ৰেনৰ মাজত মটিভেশ্যনটো বহুত কম হয় যে তেওঁলোকে গৈ পেলাই স্কুলখন এটেণ্ড কৰিব। যিবোৰ ষ্টুডেণ্টে এতিয়া ভালকৈ দুবেলা দুসাঁজ খাবলৈ নাপায়, তেওঁলোকে এটলিষ্ট একো নহ'লেও স্কুলত গ'লে এসাঁজ ভালকৈ খাবলৈ পাম বুলি স্কুলত গৈ থাকে। ঠিক আছে। Awareness campaign. The RTE Act assumes access to education as a given but neglects the necessity for widespread awareness about its importance. তো right to education এখনৰ কথা ষ্টুডেণ্টেও গম নাপায়, পেৰেণ্টছেও গম নাপায়। ঠিক আছে, এৱাৰনেছেই নাই। Many families, especially in rural areas, are unaware of the long-term benefit of schooling, leading to low enrollment and high dropout rates. তো স্কুলিং পঢ়া শুনা কৰিলে কি বেনিফিট হ'ব সেইটো গাঁৱৰ মানুহে গমেই নাপায়, ঘৰৰ মানুহে গমেই নাপায়। সেইকাৰণে স্কুলত পঢ়াবও নাযায়, খালি কাম কৰিব লাগে, জব কৰিব লাগে, পইচা ইনকাম কৰিব লাগে। কিন্তু যে প্ৰপাৰ স্কিল ছেট নহ'লে হাই পেইং জববোৰ নাপাব, প্ৰপাৰ এডুকেশ্যন যিখিনি কোৱালিফিকেশ্যন আছে সেইখিনি নাথাকিলে যে হাই পেইং জবত তেওঁলোকে এক্টিভলি পাৰ্টিচিপেট কৰিব নোৱাৰিব, সেইটো কথা বুজি নাপায়। ইমপ্লিমেণ্টেশ্যন চেলেঞ্জেছ, এ লেক অফ চাফিচিয়েণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ, টিচাৰ ট্ৰেইনিং এণ্ড ৰিচোৰ্চেছ আণ্ডাৰমাইনছ the effectiveness of the Act. Without additional incentives like scholarships or learning aids, the quality of education cannot improve substantially. ঠিক আছে, তাৰ কাৰণে এতিয়া আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব ভালকৈ, আৰু টিচাৰবিলাকে যাতে কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰে তেওঁলোকক কি কৰিব লাগিব, কেপাচিটি বিল্ডিং কৰিব লাগিব, ট্ৰেইনিং দিব লাগিব। ঠিক আছে, এতিয়া ডিজিটেল ডিভাইডবোৰ দূৰ কৰিব লাগিব, সেই স্কুলবিলাকতো যাতে ইণ্টাৰনেট কানেকশ্যন আহে, তাতে যাতে ডিজিটেল বৰ্ডৰ ব্যৱস্থা কৰে। ঠিক আছে, তো ডিজিটেল যিবোৰ টুল আছে সেইবোৰৰ জৰিয়তে এডুকেশ্যনটো বহুত ইজি কৰি তুলিব লাগিব, পঢ়া শুনা কৰাটো ইজি কৰি তুলিব লাগিব, ল'ৰা ছোৱালীবিলাকে যাতে অতি সহজতে বুজি পায়। ছায়েন্সৰ দৰে মেথছৰ দৰে টান টান কনচেপ্টবোৰ যাতে ল'ৰা ছোৱালীয়ে অতি সহজে বুজি পায়, তাৰ কাৰণে ডিজিটেল টুলবোৰ ব্যৱহাৰ কৰিব লাগিব। ঠিক আছে, আমাৰ দিনত কেৱল কিতাপখন চাই পঢ়িব লাগে, এতিয়া ইউটিউবত চালেই তাৰ পৰা একদম গ্ৰাফিক্সত বনাই দিয়ে, এনিমেশ্যনত বনাই দিয়ে। ঠিক আছে, আগতে যেতিয়া আমি ছায়েন্স পঢ়িছিলোঁ তেতিয়া সেই ইলেক্ট্ৰন প্ৰটন নিউট্ৰনবোৰ জাষ্ট ইমাজিনেশ্যন কৰিব লাগে। ঠিক আছে, ইমাজিনেশ্যন কৰি পেলাই ইলেক্ট্ৰনটো এনেকৈ ঘূৰি আছে, প্ৰটনৰ চাইডে চাইডে ইলেক্ট্ৰনটো এনেকৈ ঘূৰি আছে। আজিকালি ধুনীয়াকৈ 3D এনিমেশ্যন কৰি দিয়ে, ইউটিউবত দেখিবলৈ পায়। তো সেইটোৱে কি হৈছে, বুজাটো আৰু ইজি কৰি তুলিছে। ঠিক আছে, ক'ত আমি ইমাজিনেশ্যন কৰিছিলোঁ আৰু এতিয়া ক'ত 3D এনিমেশ্যনত চাবলৈ পাওঁ। তো সেইটো যেতিয়া ইউটিউবত ভিডিঅ'বোৰ চাবলৈ পায়, ঠিক আছে, তেতিয়া কনচেপ্টৰ বেছিকৈ ক্লিয়াৰিটি আহে। তাৰ উপৰি কি কৰিব লাগিব, স্কলাৰশ্বিপ দিব লাগিব, লাৰ্ণিং এইড দিব লাগিব, এডুকেশ্যনৰ কোৱালিটিটো ইম্প্ৰুভ কৰিব লাগিব, তেতিয়াহে কি হ'ব, স্কুলৰ এনৰলমেণ্ট বাঢ়িব, কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰা হ'ব। While the RTE Act lays a foundation for education, it needs a more robust incentive framework and awareness campaign to realize its full potential. Increased focus on awareness and incentivizing education would help address this gap. ঠিক আছে, এতিয়া এইখিনি আমি কভাৰ কৰিলোঁ আজি চিলড্ৰেন, এডলচেণ্ট এণ্ড ইউথ, তেওঁলোকৰ লগত জড়িত যিখিনি প্ৰব্লেম আছিলে, ঠিক আছিলে, তেওঁলোকৰ লগত জড়িত যিখিনি ইছ্যুছ আছিলে সেইখিনি আমি পঢ়িলোঁ। তাৰ লগত জড়িত যিখিনি কনষ্টিটিউশ্যনেল প্ৰভিজন আছিলে, লিগেল প্ৰভিজন আছিলে, গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ আছিলে, সেইখিনি আমি পঢ়িলোঁ। আৰু এইখিনি বৰ্তমান নিউজতো আছিলে। ঠিক আছে, কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰাও হৈ গ'ল। ঠিক আছে, তাৰ লগত ৰিলেটেড বিভিন্ন স্কিমবোৰ পঢ়িলোঁ, পলিচিবোৰ পঢ়িলোঁ। এতিয়া এইবোৰৰ ওপৰত যেতিয়া মেইনছত কুৱেশ্যন আহিব, এইখিনি ভালকৈ ৰিভিজন কৰি থৈ গ'লে হ'ল। তাৰ ওপৰত এনি কুৱেশ্যন হওক তাত আমি ধুনীয়াকৈ লিখি থৈ আহিব পাৰিম। ঠিক আছে, আৰু এইটো কথা সদায় মনত ৰাখিব, যিজন এক্সামিনাৰ আছে তেওঁ একো নাজানে বুলি আমি এনচাৰটো লিখিব লাগিব। গতিকে যিমান আমি কনচেপ্টটো ক্লিয়াৰকৈ তেখেতক বুজাব পাৰিম, ঠিক আছে, যিমান আমি এক্সাম্পল দিব পাৰিম, ডাটা দিব পাৰিম, ফেক্ট দিব পাৰিম, সিমানে তেওঁ অতি সহজে বুজি পাব। আৰু যিমান ভালকৈ বুজি পায় সিমান সোনকালে সিমানে বেছিকৈ তোমাক মাৰ্কছো দিব। ঠিক আছে, ঠিক আছে, আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। অহা ক্লাছত আপোনালোকক লগ পাই আছোঁ। থেংক ইউ।